हे प्रभु, শনিবার ঘৈনিক শিব মন্দিরে লৈ যাব লাগিব। সুস্তি নকৰিবি শুন, মোক জানো কেতিয়াবা সুস্তি কৰা দেখিছ। হেৰ, মই অকল খেতিয়ে নকৰো নহয়, বাগিচাত চাকৰিও কৰো। বল, আচ্ছা ইবিত দিব লাগিব, ৰহ বাপ থেকে। হয়নে? হেৰি, ৰাতিপুৱা ৰাতিপুৱাই পকা জলি কাপোৰ কিয় ছিঙিছে? কাম আছে। কি কাম? গৰু হলে ইমান দিগদাৰি কৰিছে, কামেই কৰিব নোখোজে। সিফালে মোৰ কাম যাইলে দেৰি হৈছে। কিন্তু জলকীয়াৰ আপুনি কি কৰিব? বুজিলো। হেৰি, নেপায় নহয় ঘৰৰ গৰু হলকো আৰু এইবোৰ? মই যি কৰো ঘৰৰ বস্তুকে কৰো, মোৰ নিজৰ বস্তুক কৰো, বেলেগক নকৰো নহয়। এ, ৰাতিপুৱাই ৰাতিপুৱাই আৰু এইবোৰ কি কথা কৈছে? অসমীয়া কথাই কৈছো। হেৰি, ৰবচোন ৰব। চাওঁচোন এতিয়া কেনেকে নাযাওঁ বাপ। চাহাবে আজি মোৰ চাকৰিটো খালে দেই। চাহাব তাহাব মই নাজানো, চাকৰি ৰাখিব লাগিব, মোকো মন্দিৰলৈ নিব লাগিব। কি হল, কি চাইছে? তোকে চাইছো, গুটিজনী একেবাৰে ৰাঙলি হৈ ওলাইছে। তোৰ দেখোন চেহেৰাটো দিনে দিনে একেবাৰে মুখা মুখা হৈ গৈছে। আজি চাকৰিলৈ নাযাওঁ দে, দিনটো তোৰ লগতে চুপতি মাৰি থাকোঁ। ৰাতিপুৱা ৰাতিপুৱাই কিনো হৈছে আপোনাৰ? বলক বলক দেৰি হৈছে। আজি তোৰ মন্দিৰলৈ নগ'লে নহয়নে? পূজাৰীদেৱে জৰুৰী কথা এটাৰ কাৰণে মাতিছে। উঠ উঠ, বাপেৰে কিনা গোলাম এটা গোটাই থৈছে তো, উঠ। ঐ জোনালী, মন্দিৰলৈ নেযাওঁ নেকি? তুমি আজি অকলেই যোৱা নবৌ, মই আজি মন্দিৰলৈ যাব নোৱাৰা হলো। আজি চাকৰিলৈ নগলে নহয়নে? অ ভনী জোঁৱাই, মোৰ চাকৰিটো তোমাৰ নিচিনা চাকৰি নহয় নহয়, বাগিচাৰ চাকৰিহে। অ সেই বুলি ৰাতি পুৱাই পুৱাই এনেকে থেতেলিয়ে নিব নাপায় দে। ককায়ৰ ভাগ্য মোতকে ভাল। কিহৰ কাৰণে? আয়ো দেহি,
राति पुआई पुआई इमान धुनिया के घोई नेक जनिक साइकिल उठाई पुरा बोले निसे हमार है भाई गोदारो खेकन खुक ना आई इमान दिन कोलो तुमाक एदिन लो उठिलाने मु साइकिल आगत आगते स्कूटर अखन किनकसुन तेतिया उठिम ना होय साइकिल आगत मान उठु दे इमान ठकेसनि खाय होय नेकी महारानी ठीक আছে মই প্রতিজ্ঞা করিলু এদিন নহয় এদিন তোমাক স্কুটারত উঠামেই উঠাম মহারানী দেখা রবসু নব আলা ফোন কালে খুস্তু দেসুন ইফালে মু দেরি হইছে रोबो सुन रोबो आ नवीन मोर साकोले देरी होइसे प्रभु तुमी किंतु आरो बेसी दिन साकोरी करিব না লাগিব নেকি কি কয় মই সাকোরি করিব না লাগিব জোহানিখা মই এটা সপন দেখিছিল সপন কি সপন পূজাই দে এই মন্দিরৰ 2000 বিঘাৰ মাটিত এখন সুন্দৰ চাহ বাগান হৈছে হয় নে চাহ বাগিচা হৈছে আৰু সেই চাহ বাগানৰ মালিক তুমি কি মই চাহ বাগানৰ মালিক তুমি প্রভু এবিলা সপনৰ কথা দিতগত মুৰিছনা সাধাৰণ মানুহ এটা চাহ বাগানৰ মালিক হ'ব নোৱাৰে মই আহিলু নবীন নবীন লক্ষ্মী সপোনৰ স্বয়ং প্ৰভুদেৱে আহি কৈছে নবীন বৰা এই চাহ বাগানৰ মালিক হ'ব লাগিব তুমি নবীনক বুজাবা আৰু এই চাহ জনজাতিৰ মাজত এজন মানুহ আছে নবীনক খুব ভাল পায় অ হয় আছে তেওঁ এখেতক খুব ভাল পায় অ তেওঁৰ পৰা তোমালোকৰ সহায় আহিব হয় তেওঁৰ নাম বিৰসা তাতি পূজাৰী দেউ আপুনি ইমান ভাল খবৰ দিছে মই শিবগুহে সেৱা এটা কৰিহে যাওঁ যোৱা যোৱা মই বাবু আহিলে ৰাম ৰাম মহৰি বাবু ৰাম ৰাম মোৰ প্লাউ কৰাটো হৈ গল মহৰি বাবু প্লাউঙত কিন্তু তোৰ পৰা নাই দে মই কৈ দিলোঁ তবে একটা কথা আছে বাবু কি কথা অলপে মাটি আছিল খটাম হৈ গল এতিয়া কি কৰিম তই এটা কাম কৰিবি তই এটা ক্ৰছ প্লাউ মাৰিবি আৰু একেবাৰে শেষত গ্ৰেডাৰ মাৰি মাটিখিনি সমান কৰি দিবি বুজিলি ঠিক আছে যা এই ককাই আহিলি এ আহিলো ৰ বাগিচা খোলা কথাটো কি করিলে তোর মাথা খারাপ হয়েছে নাকি চাহ বাগিচার মালিক হওয়া তো ইমান সহজ কথা নাকি এইবিলাক সাহাবর কাম সাহাবেহে বাগিচা পাতিব পারে আমিবুরে যে সাহাবর আন্ডারত চাকরি করিব পাৰিছো সেইটোৱে ডাঙর কথা আরে এইখন গাঁৱত মোৰ নিচিনাকে আৰু কেইটা চাহৰ বাগিচাত চাকরি করিব পাৰিছে মই জোৰ মানুহ তাতে থাকিবলৈ দে বাওনা হয় মই চন্দলে হাত মেলিব নোখোজো মোৰ মাথা ঠিক আছে কিন্তু পূজারী দেবে বারে বারে কইছে তোর পূজারীর মাথা খারাপ হইছে এরা তো সপন দেখিলে বলে মই চাহ বাগিচার মালিক হই যাম ইমান সহজ কথা ইমান ডাঙর পূজারীজনের কথা তেনেকে কয় নেকি ঈশ্বরে ইচ্ছা করিলে এখন সংসারত কি হব নোৱাৰে মই তোর কথা মানিছো কিন্তু চাহ বাগিচা পাতি বলে বহুত টাকা লাগিব ইমান টাকা মই কত পাম মন্দিরৰ 2000 বিঘা মাটি পূজারী দেবে আমার নামত লিখি দিব তইবোৰ কি কথা কৈছ মই মিছা কথা কোৱা নাই বাহতলৰ মাটিখিনি আৰু খেতি নকৰা বাম মাটিখিনি বেছি দিলে আমি কিমানমান টকা পাম বাৰু এক লাখমান টকা পাম চাগে তেতিয়াহ'লে বেছি দিওঁ পিছে পথাৰৰ দ মাটিখিনিৰ কথা এতিয়াই নাভাবিব নাই নাই সেইখিনি বিক্ৰী কৰি হাতৰ কথা ভৰিত মাৰিমনে প্ৰভিডেণ্ট ফাণ্ডৰ পৰা কিছু পাম আৰু ডাকঘৰটো অলপ পইচা আছে অলপ টকা ময়ো দিব পাৰিম হয়নে ক'ৰ টকা পালি বাপেৰে দি গৈছিল নেকি
বাপেরে দি যোয়া নাই আপোনাৰ দৰমহৰ পৰাই মাহে মাহে চান কৰি গৈছিল কিমান মান হ'ব বাৰু 25 26 হাজাৰ মান টকা হ'ব গৈ হয় নে তোৰ নামু লক্ষ্মী কামু লক্ষ্মী যদি ঠিকে থাকে শিৱ বাবা আশীৰ্বাদ লাগি যায় তেনেহলে আমাৰ বাগিচাখনৰ নাম দিম লক্ষ্মী জান্তি ষ্টেট আৰু এটা বস্তু আছে এবাৰ আকৌ কি সামগ্ৰী খুৱাবি তুলসী গুৰিটো খান্দিব লাগিব এক ছেকেণ্ডত খান্দি দিম এতিয়া নহয় কেতিয়া बढ़िया ठीक है बढ़िया ककाय ए सुना दी एखन सेकेंड हेड ट्रैक्टर के निलम तार पीछे तुम देखिबा बिरचा जातिर कमाल तुर साकुरी छाड़ दिम आरो लेबर बनबस मय करिम हमार बागानर जिमान फालतू लेबर आसे सब लय आहे बबुने सिहतक धान दिबो और तार बदलिते हिते आमा काम करि दिबो आरो बाकी हिसाब निकास पत्ता बिक्री हुआ पिसो नवीन या कोर्टो दलिल मंदिर 2000 बिघा माटी मय तोमार नामत कुइ दिलु एखन राखा हबो নবীন বাবু নবীন বাবু চাহ বাগানের মালিক হয়ে গল মালিক হয়ে গল মালিক হয়ে গল আরে বাবু বাবুয়ানি আপনার উপর শঙ্কর ভগবানের আশীর্বাদ লাগি গল আরে রসুন র মই এতিয়া চাহ বাগানের মালিক হওয়া নাই নহয় মাটি কিনি হে পাইছো বিসা বাবুয়ানি আজি বা তুমি মোক বাবুয়ানি বলি নামাতি বাবুইসা মাফ করিব আপনি এত বাগানের মালিকানি হয়ে গল আজির পর আপনাক মই বাবুয়ানি বলি নামাতো ম্যাম সাহেব বলি মাতিম मैम साहब बुली न होय बुइसा बहु बुली मातिबा बहु बुली मातिम कारण आजिर पर तुक मय मोर निजर भाई मानिलु आजिर पर तय मोर भाई मोर बंधु एबा बा एबा आ बेटा आ आजिर पर তোমার লড়া মূর লগত থাকিব মূর লড়াই জি খাই হিউ তাকে খাব জি পিনে হিউ তাকে পিনিব এ বেটা তোর মাই নাই বলি তুই সব দিন কানি থাকো না হয় আজি শঙ্কর ভগবানে তোকে এটা বর্মা দি দিলে আর একটা বড়েউটা যা বেটা প্রণাম কর যা প্রণাম প্রণাম আজি পর মূর দুটা লড়া অজয় আর বিজয় কি হল এটা লেখন নচলাই হল বিসা লুয়া হ্যাঁ ককাই এই সময়তে তো সাজ পানি তো দরকার সেই কারণে তো দিছু হ্যাঁ তুই হলো ধর এ ধর আকো কি হ লাজ লাগে পাই দে তেকু নহয় ধর
शनि रजत गिरिनिभं चारु चंद्रावतंसं रत्नाकल्पोज्ज्वलांगं परशु मृगपराभीतिहसतं प्रसन्नं पद्मासीनं समन्ता स्तुतममरगणिव्याघ्रकीर्तिं विश्वव्यं विश्वबीजनिखिलाभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः शिवाय शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं त्वं गति परमेश्वरा
লক্ষ্মীর সীতাগ্নির শপথ আমি বাগিচা পাতিমি কেবাখনো বাগিচা পাতিম আর আমার কোম্পানির নাম হব লক্ষ্মী যান্তি কোম্পানি অ ককাই লক্ষ্মী যান্তি কোম্পানি তোর সকলো দুখ বুঝিছো ককাইদেউ তথাপিও তই বিয়া পাতিবই লাগিব
সদায় একেবোৰ কথাকে কৈ থাকো কিয়? তই যেতিয়া লৈকে মত নিদিও তেতিয়া লৈকে মই এবোৰ কথা কৈ থাকিম। কি হল, কি ভাবি আছ? তই কেনেকৈ ইমান নিৰ্দয় হ'ব পাৰিছ তাকে ভাবিছো। যিজনী নবৌৱে তোক ইমান মৰম কৰিছিল সেইজনী মানুহক তই ইমান সোনকালে কেনেকৈ পাহৰি গলি? বুকুত শিল এটুকুৰা লৈহে এই কথাষাৰ কৈছো ককাইদেউ। দেৱীহেন সেই নবৌজনীক মই গোটেই জীৱন পাহৰিব নোৱাৰো। কিন্তু তোৰ বিয়াখন পাতি দিয়াটো মোৰেই দায়িত্ব নহয় জানো? নহলে ৰাইজখনে মুখে দুখিব। আৰু নবৌক তই কথা দিছিলি। ৰাইজৰ কথা মোক নালাগে। কিয় নালাগে ৰাইজৰ কথা? এইখন ৰাইজৰ লগতে আমি থাকিব নালাগিব জানো? তই মুঠতে মোক এইবাৰ কথা দিবই লাগিব। অ কৈদু, সেইবোৰ কথা চিন্তা কৰিব নালাগে। ছোৱালী আমি চাই থৈছো। ককাই ৰাজি হৈ যোৱা। দেনালী ভণ্টিয়ে ঠিক কথাকে কৈছে। পূজাৰীৰ লগত মই কথা পাতিছো নহয়। কি কৈছে পূজাৰী দেৱে? নবীন বৰাৰ দ্বিতীয় বিবাহৰ যোগ আছে, গতিকে তেওঁৰ বিয়া পাতিবই লাগিব। বিধি বিধানৰ পৰা কোনেও সাৰিব নোৱাৰে। ঠিক আছে, পূজাৰী দেৱে কৈছে যেতিয়া মই সেইমতেই কাম কৰিম। কিন্তু নতুন সংসাৰ মই এইখন ঘৰত কেনেকৈ পাতিম? ইয়াত প্ৰতিটো মুহূৰ্তত লক্ষ্মীৰ স্মৃতিয়ে মোক আমনি কৰি থাকে। বাগানৰ চামনাৰ ঘৰটো যে তুমি হাজৰিকা পা কিনিছিলা, সেইটোত থাকিবা। ঠিক আছে, সেই হ'ব। ওম প্ৰজাপতিৰ বিশ্বকৰ্মা মনোগন্ধৰ্বা তস্য ঋক্সামান্য অপ্সৰসা এস্তয়ো নামতেভ্য স্বাহা ইদং মৃক্সামিদ্ভু অপ্সরেভ্যু অস্তিভ্য ওম সিত্যং স স্বাহা ইদং সিত্যায়ং ওম সিত্তিস্য স্বাহা ইদং সিত্যৈ ওম আকুটং স স্বাহা ইদং আকুটায়ং ওম আকুতিস্য স্বাহা ইদং আকুত্যৈ ওম বিজ্ঞানং স স্বাহা ইদং বিজ্ঞানায়ং ওম বিজ্ঞাতং স স্বাহা ইদং বিজ্ঞাতায়ং ওম বিজ্ঞপ্তিস্য স্বাহা ইদং বিজ্ঞাত্যৈ ওম মনস্য স্বাহা ইদং মনসি ওম শকুরীশ স্বাহা ইদং শকুরীশ্যৈ। ভাইটি ভাইটি, খোৱা বোৱা কৰিলেনে? যোৱা খাই দিয়াগে, যোৱা। খালো খালো, দুবাৰ খালো। দুবাৰ খোৱাৰ আগতে আৰু তিনিবাৰ খাম, টোটেল পাঁচবাৰ। পাঁচবাৰ কিয় গম পাইছেনে? কইনা যে কইনা, কইনা মোৰ বাইদেউ হয়। বাইদেউ বাইদেউ, আমাৰ গাঁৱত যে ঘুকুটত আমাৰ তাত যে বিয়া পতাৰ অসুবিধা, সেইকাৰণে ভিন্দৰ ঘৰতে বিয়া পাতিছে। মই বাইদেউৰ লগতে থাকো, আজিৰ পৰা মই এইখন ঘৰতে থাকিম। এইখন মোৰ নিজৰ ঘৰ। নিজৰ বাইদেউ হে, লাডু খাবা। এওঁ মানে শিবিত বায়েকৰ লগত আহিছে যৌতুকত। সেই লেবাৰ ল'ৰাটো ঘৰৰ পৰা বাহিৰ কৰ দেই। কেলে গৈছে নাই? কেলৈ? ভিনদেউৰ আগৰজনীয়ে বোলে তাক নিজৰ ল'ৰা জ্ঞান কৰিছিল, নিজৰ ল'ৰাৰ লগত শুৱাইছিল, পিন্ধাইছিল, খুৱাইছিল। তই যদি সেইবোৰ কৰিবলৈ লোৱা পিছত পস্তাবি দেই। কিয়? কিয় মানে সি সম্পত্তিৰ ভাগ বিচাৰিব? বাইদেউ কাণ খৰকৈ শুনি ল, বিজয় হ'ল বাটৰ কচু। বাটৰ কচু গাত ঘঁহি নল'বি, বৰ লেতেৰা খজুৱাই। আৰু শুন, বিজয় যদি বাটৰ কচু, অজয় হ'ল হাতৰ কচু। গতিকে পাৰিলে দুইটাকে ঘৰৰ পৰা আঁতৰ কৰাৰ চেষ্টা কৰ। হেৰি, লেবাৰ ল'ৰাটো মই ৰাখিব নোৱাৰোঁ, তাক পঠিয়াই দিয়ক। লেবাৰ শব্দটো নক'বা, চাহ শ্ৰমিক বুলি ক'বা। ভদ্ৰ সমাজত ভদ্ৰ ভাষাই কোৱা উচিত। বাৰু, আপোনাৰ সেই চাহ শ্ৰমিক বুলিয়েই কৈছোঁ, কিন্তু এইখন ঘৰ চাহ বাগিচাৰ মালিকৰ ঘৰ। ইয়াত শ্ৰমিকৰ ল'ৰা ছোৱালী কোনো স্থান নাই। কিন্তু এইখন ঘৰ এইমতেই চলি আহিছে। সেইবোৰ আপোনাৰ প্ৰথমা পত্নী থাকোঁতে চলা নিয়ম আছিল। তেওঁ মৰিল, তেওঁৰ নিয়মো পৰিল। এতিয়া মোৰ দিন, এইখন ঘৰৰ অন্দৰমহল মোৰ মতে চলিব। গতিকে মই কৈছোঁ বিজয় ইয়াৰ পৰা যাব লাগিব। সি ইয়াত থাকিব নোৱাৰিব।
সি লেবার লড়া লেবার লাইনত থাকিব ইয়াত নহয় হি মোর বন্ধু তাক তুমি না মাইবা তুই দেখন বড় বড় কথা কি হল বেটা তুই কাঁচ কি রে হ্যাঁ বিশানেটি আজিবা মই ইয়াতে থাকিম তা তোমার দেউতা আছে মাই আছে সেটা হে তোমার নিজ মোর মা নহয় মোর মা মরি গল টেন কই কব না পাই না হয় সেটা তোমার নিজর মাই নতুন মাগ মই ভাল না পাও কেলে ভাল ন পোয়া নতুন মাই বিজয় মরম না করে টাকা সে এক্স মারিলে সে কারণে মইও আজিবা ইয়াতে থাকিম কোয়া দাইটি থাকি বলে দিবা নে জবাব দে এই সৰু লটে জি কথা খুদিছে তার কিবা জবাব আছে দূরসৰত মোর বিয়া পাতি দিয়ে এটা দে জবাব আছে ককাই আছে একটা বঢ়িয়া জবাব আছে যা তখন দুটা খেল গৈ ককাই জবাব তেনে হলে এইটো দে এতিয়া চিন্তা কর ইয়াত দুটা কি করব পারো মই আকো কি চিন্তা করিম ককাই তুমিহে চিন্তা করিবা কালি রাতিপুৱাই চহৰলে নি ইয়ান দুটাক হোষ্টেলতে থৈ আহোঁগৈ হোষ্টেল মানে কি ককাই বহুত ল'ৰা একেলগে থাকে আৰু স্কুলত পঢ়ে নাই নাই ককাই মোৰ বেটাটো তাত থাকিব নাই পাৰিব সি আকৌ ভাগি আহিব আৰু সি দূৰে থাকিলে মোৰো খাৰাপ লাগিব ইয়াত থাকিলে তাক চাব কোনে দেত তেৰি ঘৰখনত মাইকী মানুহ নহ'লে এই চবেই দিগদাৰ এটা কাম কৰোঁ দে তাক জোনালীহঁতৰ ঘৰতে থওঁ ওচৰৰ গাঁৱতে থাকিব মাজে মাজে তয়ো গৈ চাই আহিব পাৰিবি আৰু লক্ষ্মীৰ আত্মায়ো শান্তি পাব ঠিক কৈছা ককাই সেইটাই কৰা বিজয় কটৰে সি বিচনাত হৈ কান্দি আছে অ হয় নেকি ঠিক আছে মন লগাই পঢ়িবি বৰা মানুহ হ'ব লাগিব পঢ়িম দেটি খুব পঢ়িম কোনো চিন্তা নকৰিবা ঠিক আছে চল বন্ধে ঘরে আহিবি দে বাবা হব দেটি শঙ্কর ভগবানে ভাল করিবে
পানীবোর খুকুয়াই পেলালো দুয়োখন হাতেরে পৃথিবী সজালো সংগ্রাম আমারে জীবনর লগরি সেউজি ধরণি কত যে কুয়নি প্রাণ পাই উঠিব সোনালি বাগিচা কত শত জনত ঘামেরে গঢ়িছা এসব কি আনিছা? কিয় আজি বিজয়ৰ বাৰ্থডে নহয় জানো? ওহো, মই পাহৰিয়ে গৈছিলো। কি কত? মাথোন কালে তা। সি ক্লাবৰ ফালে ওলাই গৈছে। আহিব এতিয়া। কাৰবাক পঠিয়াই মতাই আন এতিয়াই। আহিব এতিয়া। মটৰ চাইকেল লৈ ওলাই গৈছে। এইটো পিছে মোৰ ফোন দেই লণ্ডনৰ পৰা অজয় ফোন কৰিছে হেল্ল' অজয় থেংক ইউ থেংক ইউ চানা বৰদেউতাই আমাৰ কাৰণে কেক আনিছে দেই আমি চবে খাই আছো শুনটি তই আজি বহুদিন ফোন কৰা নাই কিয় কিহৰনো ইমান বিজি অ তই কেতিয়া আহিবি অহা মাহত শুনটি একেবাৰে আহিব হেল্ল' অঁ তুমি কেতিয়া আহিবা সোনকালে গুচি আহা
हेलो हेलो धत तरीका लाइन तो कटी गल हक तो अत बसर मूरत लातु घर ले घुरी आइबो हि आहिले आमी खूब फुर्ती करिम अजय आहिले फुर्ती करिबी तानि से पढ़ा सुना करिबो न आइले फुर्ती कर बीए तीन बार फेल नीलाज हबो हबो मय दुबार मेट्रिक फेल करे किताब पत्र धुआ संग तुली बागानर साकय थुमाइसिलु किंतु आजि मय लक्ष्मीजान टी कंपनी चेयरमैन आर तोइनु की तुटो तो लिखा पढ़ा नजाना मानु आसिल किंतु निज गुणे आज तय ए कम्पेनर जेनेरल मेनेजर हाँ हाँ आसलते यू लगे बुझ यू लगे कक आज मैं जी हलो सक तुमार दया बरदेता आज मोर बर्थडे दिन मैं प्रेजेंट दियक ना कत की लगे तो जी खुज मैं तक दिन प्रमिज प्रमिज मैं चाकरी दियक चाकरी तुक आको चाकरी क्या लगे तोर बरदेतार ए कम्पेनर चेयरमैन और तोर देवतार जेनेरल मेनेजर बरदेता अपनी प्रमिज कर अच्छा अच्छा बीरसा ककाय आमार कम्पनी नाहरटली टी स्टेटर असिस्टेंट मेनेजर पोस्ट खाली हुई आसे ना आसे पोस्टिंग कर दिबी निकी खुद चेयरमैन साहबे सिफारिश करिसे जेतिया मुई तो एपॉइंटमेंट दिबोई लागिबो इमान डांगर चाकरी मुख ना लागे तेंते तो की चाकरी लागे मुक एटा ड्राइवरर चाकरी दियक ड्राइवरर चाकरी শুনিছ বিৰসা তোৰ পুতৰ কথা শুনিছ তাৰ বাপেক ট্ৰেক্টৰ ড্ৰাইভাৰ আছিল তবেটো তাৰ বেটা ট্ৰাক ড্ৰাইভাৰ হবই ঠিক ভাবিছ বেটা মই ট্ৰাক ড্ৰাইভাৰ হ'ব খোজা নাই তেতে কি ড্ৰাইভাৰ হ'ব বিচাৰিছ মই আপোনাৰ গাড়ী ড্ৰাইভাৰ হ'ব খুজিছো আৰু অকল ড্ৰাইভাৰ নহয় মই আপোনাৰ বডিগাৰ্ড আৰু সেৱক হ'ব খুজিছো বৰদেউতা আপোনাৰ মনত আছেনে যোৱা মাহত আপোনাৰ হাৰ্ট ষ্ট্ৰক হৈছিল মই তেতিয়াৰ পৰাই কথাটো ভাবি থৈছো বা বেটা বা ঠিক তে বিৰচা তাতিৰ বেটা এইখিনি কথা যদি মোৰ ৰখিয়ে বুজি পালে मामा जी म्यूजिक क्यों स्टॉक पड़ा म्यूजिकर डांस कर सहज काम से डांस मजा ना तेंते की डांस मजा आसे असल मजा तात जेतिया तुम चांसते डांस दिब शिका चांस डांस एटु की धरण डांस आको मैं तो एने डांस नाम शुना ना आगते बॉबी तुम शुनिसा ना कि ना शुना सेटो डांस तुम मोर स्कूल शिकिब लागिब बागेन चांसते डांस दिब नाजानिले बांगलत बहि डिनार लांच खाब नोवारिबा जिंदगी भर खार आरो टेंगा खाइ थाकिब लागि मामाजिर कथा खारर अर्थ आसे कि अर्थ निभा जखमियात कबोले गले पाबा सराय भांगिबा पाकी ताके न करिले मारिबा माखी टेपु मैम साहब टय टेटु टेप टु बुझाबो ना लागे आउट आउट हाय मैम साहब म जाबोलै उलाइसु निभा जखमियात कबोले गले समयर हर समयत मारिबो नोवारिले हरपुर मंगो को मिसा यंग लेडी थैंक यू रॉकी बाय अंकल आऊ तुमालो कोन सिना दुनिया सवाली अंकल बोली मतिले बहुत बेया लगे दादा बोली मति बा दादा ओके ओके बाय बाय अंकल दा टेपो आउट यस मैडम ए सवाली जनी तोर गर्लफ्रेंड निकी ना ना नॉट एट ऑल ओनली डांस पार्टनर नथिंग मोर नथिंग लेस एटा लोडाय नवीन भिंदेर दिल दरिया चांसते डांस करी दिले हां कोन लोडा बिरसार पुटेक विजय की करिले ए नवीन बरा ड्राइवर कम बॉडीगार्ड कम पर्सनल असिस्टेंटर साकरी लले आजिर पुरा 20 बसरर आगते तार बापेक ट्रैक्टर ड्राइवर हो कम्पनीत सुमाइसिल एतिया सलाखी जेनेरल मेनेजर बापेकर दरे पुतेकेओ एकै खेल आरम्भ करिसे इहत सला निगनी हय मानुहर दिलत सुमाय आरो हाती हय उलाय एतिया या काको यार परा खेदिबोलै कि करबो लागिबो मय मो पापा रुमर परा 50000 मान टका सुर करि दिउ आरो तार उपर ब्लेम पेलाय दिउ सिम्पल हेतु बर पुरनी तरीका
এইটো 303 বন্দুকৰ গুলি আজিকালি নুফুটে তোৰ মামাই তেনেকুৱা গুলি ইউজ নকৰে মামা কেনেকুৱা গুলি ফুটাবা মই এনেকুৱা গুলি ইউজ কৰিম যি AK-47 ৰ বুকুৱেদি উলায় এতিয়া কি কৰিবি আজি 20 বছৰ মই তহঁতৰ লগত আছো কাৰণ মই বাংলাত থাকি ভাল পাওঁ মানুহে মোক যৌতুকত অহা খোল খালি বুলি জোকায় কিন্তু মই বৰ বেচাৰম মানুহ আজি 20 বছৰে মই তহঁতৰ লগত থাকি এটা কথাই ষ্টাডি কৰিলোঁ যে টি গাৰ্ডেনৰ লেবাৰবোৰৰ আত্মসন্মানবোৰ বৰ বেছি বিজয় জেনেৰেল মেনেজাৰ পুতেক হলেও লেবাৰ চালা লেবাৰেই গতিকে এনেকুৱা কিছুমান কাম কৰোৱাব লাগিব যিবোৰ কৰিবলৈ পালে তাৰ আত্মসন্মানত আঘাত লাগিব আৰু অট'মেটিকলি সি ইয়াৰ পৰা ওলাই যাব মোক মাতিছ মাতিছিলো জুতা খোল নুখোলো জুতা খোল নুখোলো জুতা খোল নো নেভার আইশালা ইংলিশ বলতা হ্যায় লেবার কা বাচ্চা কভি নহি আচ্ছা হেই আজি ফার্স্ট টাইম কোয়া কারণে তুক মই এরি দিছো নেক্সট টাইম যদি এনেকুয়া কিবা ক তুক মই বেরহম পিতাই করি আজি তই বাসি গৈছ কারণ তই মোর বরদেউতার লড়া আর মোর সরু ভাই আজি অজয় আহি আছে ফ্লাইটত তাক মই রিসিভ করবলে এয়ারপোর্টলে যাও আন্ডারস্ট্যান্ড তই লণ্ডনৰ পৰা MBA ডিগ্ৰী লৈ অহাৰ লগতে এজনী ধুনীয়া মেম ছোৱালী লৈ নাহিলি কি হ'ল হাইনি যে বাৰু কচোন তই গাৰ্লফ্ৰেণ্ড এজনী পতাব পাৰিলে নাই এজনী ওলাইছে ক'ৰ ছোৱালী এ আমাৰ বাগানৰে হয় পাত তোলে নে পঢ়ি আছে হয় নেকি কোন ক্লাছত পঢ়ে ধুত ক্লাছত নহয় কলেজত পঢ়ে আরে বাহ বঢ়িয়া আহ কি ডান্স করে নহয় ঐ তোর মনত আছে তো সৰু থাকোতে তোর ঘৰত এজনী খ্ৰীষ্টান আয়া কাম কৰিছিল ও মারিয়া আন্টি মারিয়া আন্টি মার মৃত্যুৰ পাছত জোনালী পেহী আৰু মারিয়া আন্টিয়ে মোক যে ইমান মৰম দিছিল মই মাৰ অভাৱ পাহৰিয়ে গৈছিলোঁ সেই মারিয়া আন্টির কথা মই কেনেকৈ পাহৰিম সেই মারিয়া আন্টিৰে জিয়েক জুলি ইয়েস ও তাকে কোৱা নাই কিয় কি হ'ল গাড়ী যে ৰখাই দিলি সেয়া জুলি মারিয়া আন্টি মোক চিনি পাইছা নে নাই পোৱা মই অজয় শুনতি যে ইয়ে শুনতি ইমান ডাঙৰ হলা তুমি জুলি অ জুলি মই তোমাক দেখোতে তুমি অকণমানি আছিলা মায়ে তোমাৰ কথা সদায় কৈ থাকে আহা চিনাই কৰাই দিছো ইয়াক চিনি পাইছানে পাইছো আমাৰ জিএম চাহাবৰ ল'ৰা এই ল'ৰাটো কেনেকুৱা ভাল ভাল বৰ ভাল খালি গাড়ী আৰু মটৰচাইকেল বৰ জোৰেৰে চলায় আৰু বছৰে বছৰে বিএ পৰীক্ষা দি থাকে অ ইয়াত এখন খং উঠিলে এই ছোৱালীটো বৰ বদমাচ যা চৰি কওক চৰি চৰি আই এম ভেৰি চৰি ইটছ অল ৰাইট তুমি বোলে এবাৰ বিএ ফাইনেল দিছা তোমাক কোনে ক'লে আছে কোৱা মানুহ তুমি বোলে ভাল ডান্সো কৰা আৰে সেইবোৰ খবৰ তোমাক কোনে দিছে আছে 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 কোৱা মানুহ ও কম পালো কোনে কৈছে আন্টি আহক আপোনালোকক এটা লিফ্ট দি দিম নাই নাই এইখন আমাৰ চাহাবৰ গাড়ী আমি নুঠো দিয়া
উঠক উঠক একো নহয় মই আছো নহয় তুমি আগত বহা আৰু জুলি আৰু মই পিছত বহো আহক মা আজি মই লণ্ডনৰ পৰা ঘূৰি আহিলোঁ মা মই বিজনেছ মেনেজমেণ্টত ডিগ্ৰী ললোঁ আৰু টি টেষ্টিঙৰো ডিপ্ল'মা ললোঁ তুমি মোক আশীৰ্বাদ কৰা মা ল'ৰাটো বিলাতৰ পৰা আহি পালে যেতিয়া বিয়াখন পাতি দিয়াটো ভাল হ'ব বিয়াখন পাতিম কিন্তু ছোৱালী এজনীতো লাগিব ছোৱালী ওলাই যাব ভগৱানে সবৰ কাৰণে যোৰা ঠিক কৰি ৰাখিছে তই ঠিকেই কৈছ তাৰ কাৰণে নিশ্চয় ভগৱানে ছোৱালীজনী ঠিক কৰি থৈছে কিন্তু ছোৱালীজনী ক'ত কিয়নো বুকু রূপালী রামরে হাজুর
অজয় লণ্ডনৰ পৰা আহাৰ আনন্দ দত্ত এটা পাৰ্টি থ্ৰো কৰিব লাগিব হোৱাট ননচেন্স মই অজয়ৰ কাৰণে পাৰ্টি থ্ৰো কৰিব লাগিব মই খেব নোৱাৰো তই পাৰিব লাগিব মই নোৱাৰো তই কি চিগাৰেট খাই আছ ইণ্ডিয়া কিং দুদিন পিছত বিৰি খাব লাগিব তই কি কৈছ আকেলেৰে কাম কৰা আকেলেৰে আগৰ দৰে খং ৰাগ বাদ দি অজয়ক নতুনকৈ মৰম কৰিবলৈ আৰম্ভ কৰ সেই পাৰ্টিত ককায়েক অহাৰ আনন্দত ৰকীয়ে ৰক ডান্স নাচিব লাগিব তাৰ পাছত অজয়ক আমাৰ ফৈদৰ ছোৱালী এজনী বিয়া কৰাই দিব লাগিব সেই ছোৱালীজনীয়ে অজয়ক এনেকৈ মৰম কৰিব লাগিব তাইৰ মৰমত মৰি মৰি লাহে লাহে পমি পমি সি আমাৰ কব্জালৈ আহিব তেতিয়াহে আমি তাক খীৰাই খীৰাই খাব পাৰিম সানসতে ডান্স তোৰ ওচৰত এনেকুৱা কোনোবা ছোৱালী আছে নেকি আছে কোন ৰকীৰ ডান্স পাৰ্টনাৰ ববি মদ ব্যৱসায়ৰ বিৰাট সম্ৰাট কমল দত্তৰ জীয়েক মানুহজন ভদ্ৰ ছোৱালী যদিও ভাল লেডিজ এণ্ড জেণ্টলমেন আজি আমাৰ বৰ আনন্দৰ দিন আজি লণ্ডনৰ পৰা অজয় এম বি এ ডিগ্ৰী কৰি উভতি আহিছে আৰু এই আনন্দতে অজয় সৰু ভায়েক ৰকীয়ে ডুমুনত এই পাৰ্টি থ্ৰ' কৰিছে এণ্ড ইউ মাষ্ট অল এনজয় ইট হেল্ল' বিগ ব্ৰাদাৰ বিৰচা কি দেখিছোঁ কি শুনিছোঁ ভূতৰ মুখত ৰাম নাম ককাই ৰাম নাম বস্তু এটা এনেকুৱা যে কেতিয়াবা কেতিয়াবা ভূতেও ইয়াক ল'বলৈ বাধ্য হয় হাই হেড মিস্টার কমল দত্ত হ্যালো এজন লিকার বেরন এক্সকিউজ মি একেটার একমাত্র সোয়ালি এই যে গোল ববিতা ববিতা কে আমার অজয় লৈ বিয়া দিবা খুজে বল লোরা দুটা একেবারে উপযুক্ত হৈ গল নিজৰ দায়িত্ব নিজে লব পৰা হল এটা সিহঁতৰ ওপৰতে কোম্পানীৰ দায়িত্ব দি মই বকুল গাঁৱৰ মানুহ বকুল গাঁৱলৈকে উভতি যাওঁ এতিয়া এইসব চিন্তা বাদ দিয়া আজি লক্ষ্মীলে বৰ মনত পৰিছে বোলা মোৰ বাংলালৈ যাওঁ মদ পানী আছেনে নাই আছে আছে ককাই স্কচ আছে তাত স্কচ নাখাওঁ আৰিয়া খাম লাও পানী বিৰচা অজয় আৰু বিজয়ৰ হাতত লক্ষ্মী যেন টি কোম্পানী গতাই দি নবীন বৰা বকুল গাঁৱলৈ উভতি যাব মই নিজ কাণেৰে শুনিছো মই মৰি গলো নেকি ৰকী নবীন বৰাৰ নিজৰ সন্তান নহয় নেকি কমল দত্তৰ জীয়েকৰ লগত অজয়ৰ বিয়াখন সোনকালে পাতি দিব লাগিব তেতিয়া অজয় আমাৰ কব্জাত থাকিব অকল অজয়ে নহয় কমল দত্তৰ দৰে মহা ক্ৰোৰপতি আমাৰ কব্জাত থাকিব তই ঠিকেই কৈছ চান্স আহিবলৈ দে চান্স আহিলে মই তাৰ মাথাৰ ওপৰত ডান্স কৰি দিম পেহী আইও শুনতে দেখোন বিলাতৰ পৰা আহি আজিয়ে আহিবলৈ সময় পালা হেৰি শুনিছেনে চাওকচোন কোন আহিছে খুন্তিয়ে যিটো চেহেৰা বনাই আনিছে নহয় আমাৰ গাঁৱৰ গাভৰুহঁতৰ মন একেবাৰে থৌ কিবা থৌ হৈ থাকিব নহয় এজনীয়ে এজনীয়ে ইটো সিটো চেলু উলিয়াই তোমাৰ খবৰ লৈয়ে থাকিব নহয় আপোনাৰ ফটোৱা কথাবোৰ আৰম্ভ হলেই আৰু এতিয়া অকল থৌকি বাথুৱে নে কৈছাহে
পেহাৰক জুকাই নলবি হাস পানি সারি বাটি মান মারি ফিটিং হয়ে আছে আজি এ তুমি যোয়া খুনটি কানে চাহ করা গই আজি দেওবার ফিটিং নহলে কেনে কে চলে পেহি বৰ ভোক লাগিছে মুৰু বৰ ভোক লাগিছে পেহি আসুন বাৰু এ আহি গল এইজন এরা মারিয়া জিয়ক পিছে বিহু নাচি আহিলা পেহায়ে খুজু পালে মুখ জুকাই থাকে রাতি পায় কোনোবা বাৰু বিহু মারিবলৈ যায় নে এরা আমাৰ যে মারিয়া মারিয়া জিয়ক জুলি লগত তেওঁৰ কো প্ৰেমলৈ জিপুইছান নাই এতিয়া ইয়াত থাকিব নোৱাৰি দেই মই ভিতৰলৈ পেহিৰ ওচৰলৈ যাওঁ কহিবা হেৰা খুন্তি আ বহি লোৱা বহি লোৱা বহি তাৰপিছত পেহা অ কি কৈছিলো গাভৰু ছোৱালী অ এইকেইদিন আমাৰ গাঁৱৰ গাভৰু ছোৱালীবিলাকৰ মনবিলাক পিৰ পিৰাব সি সিৰাব পুপুৰ পাৰ পাৰ কি কি কাৰ মুঠতে এজনী এজনী কৈ ইটো সিটো চেলু উলিয়াই তোমাৰ পেহাৰ পেহিৰ খবৰ লৈ এই থাকিব নহয় খুন্তি আচল কথাটো কোৱা আকৌ কি কথা পেহা তোমাৰ প্ৰেমলজীৰ কথা প্ৰেমলজী জিওলজি বায়োলজি জুলজি এইবোৰ জানো কিন্তু প্ৰেমলজী সেইটো আকৌ কি কেলা প্ৰেমৰ লীলা খেলা কৃষ্ণ গোসাঁয়ে গোপীসকলৰ সৈতে কি খেলা খেলিছিল নাজানা নাই নাই অ খুন্তি তুমি বিলাতৰ পৰা আহি পোৱা তিনিদিন হৈছিলে আহিয়ে তুমি আজি বকুল গাঁও ওলালাহি কাৰ মৰমত বাৰু তুমি এইখিনি ওলালাহি কোৱাচোন আপোনালোকৰ মৰমত আকৌ অ খুন্তি মই কেঁচাৰী কেৰাণী হ'ব পাৰোঁ কিন্তু প্ৰেমলজী ডক্টৰেট মানুহ দেই ডক্টৰেট আমাৰ দেশত প্ৰেমলজী স্কুল কলেজ নাই দেখিয়ে থকা হ'লে সেইবিলাক স্কুল কলেজৰ ময়ে প্ৰিন্সিপাল হ'লোহেঁতেন জানা হে প্ৰভু গুৰু আকৌ সেৱা এবাৰ পেহা হিচাপে নহয় আকৌ তেন্তে প্ৰেমলজীৰ প্ৰিন্সিপাল হিচাপে আয়ুষ্মান ভৱ প্ৰেমস্মান ভৱ পিছে খুন্তি মাষ্টৰ ঘৰ পিনে আকৌ কেতিয়া পাক পাৰিম বুলি ভাবিছা পেহা মাষ্টৰ মানে কাৰ কথা কৈছে অ খুন্তি নজনা ভাও নধৰিবাচোন নৱমল্লিকাহঁতৰ ঘৰৰ কথা কৈছোহে তাই আকৌ আমাৰ গাঁৱৰ অইন ছোৱালীবিলাকতকৈ একদম বেলেগ দেই কিহত বেলেগ সকলোতে বেলেগ তাই যোৰহাটৰ ডি চি বি কলেজৰ হোষ্টেলত থাকি পঢ়িছিল তাই পঢ়াই শুনাই স্বভাৱে চলনে আচাৰে ব্যৱহাৰে আমাৰ গাঁৱৰ অন্য ছোৱালীবিলাকতকৈ একদম বেলেগ পইচা সৰুতে আকৌ তোমালোক দুটাৰ বৰ মিল আছিল দে কি হ'ল আছেনে কোন ছাৰ নাই কেনে গৈছে বাৰু স্কুললৈ কেতিয়া আহিব বাৰু আবেলি পানী দেচ পানী বাৰু পানী খোৱা পানী নাই কি হ'ল জেচলা এটা পাম নি বাৰু কিহৰ কাৰণে চিগাৰেট এটা জ্বলাবলৈ চিগাৰেট জ্বলাবলৈ ঠাই নাপালি যা ৰ এবাৰ আরে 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 কি আচৰিত কি আচৰিত এই গাঁৱৰ ছোৱালীবোৰ মানুহক এইদৰে লেতেৰা পানী অভ্যৰ্থনা কৰেনে অহ চৰি চৰি মোক ক্ষমা কৰি দিব দেই কি ক্ষমা কৰিব লাগে হে কি ক্ষমা কৰিব লাগে আলহীক এইদৰে অভ্যৰ্থনা কৰেনে অহ চৰি চৰি বাবা চৰি চৰি কিহৰ চৰি হে চৰি বুলি ক'লে কি হাতখন মাফ হৈ যাব নেকি হাতখন কৰা নাই নহয় বোকা পানীহে ছটিয়ালো হাকুৱাত আমি ইয়াতকৈ বেছি বোকা খেলো আৰে ওলোটাই মুখে দম দিছে এইখন গাঁৱৰ ছোৱালী কম নহয় দেই মুখ নহয় যেন চুৰাত পাঠে কি সাংঘাতিক আপুনি গাঁৱৰ ছোৱালী গাঁৱৰ ছোৱালী বুলি আমাৰ গাঁৱৰ ছোৱালীবোৰ বদনাম গাই নুফুৰিব দেই জগৰ লগাইছো মই মোক যি শাস্তি দিয়ে দিয়ক ৰ'ব এক মিনিট বাল্টিটো ধৰক ধৰক ঢালক কি মোৰ গাত পানী ঢালক বাস হৈ গ'ল কি হৈ গ'ল মই আপোনাৰ গাত পানী ঢালিলো আপুনি মোৰ গাত পানী ঢালিলে বাস হিচাপ বৰাবৰ 50-50 বকবক বনাই দিলে আহক আহক ভিতৰলৈ আহক কি কৰে কি কৰে আৰে দুৱাৰ কিয় বন্ধ কৰিছে কাপোৰ খুলক মোক কাপোৰ খুলি কি কৰিব বিচাৰিছে যি কৰিব লাগে মই কৰিম আপুনি কাপোৰ খুলক কাপোৰ সময় নষ্ট নকৰিব
কাপড় খুলো ডিম মজা বাপ পেকে হ্যান্ডস আপ পিস্তল আপনি কি উগ্রপন্থী নাকি শাট আপ ডোন্ট ট্রাই টু বি ওভার স্মার্ট চ্যাপ আদারওয়াইজ আই উইল শুট ডাউন রাইট নাও ওকে হারি আপ টেক অফ ইয়োর ক্লথস কাপড়া উতারো আরে এই গাঁৱৰ ছোৱালীয়ে দেখোন ইংলিছ হিন্দী সব কব জানে ইংলিছ পেটিউ হিন্দী পেটিউ বল কিউ নহি সকুগি কাপড়া উতারো কাম অন জলদি উতারো উতারো গুড জলদি কৰো জলদি ভাই দ্যাটস লাইক এ গুড বয় প্যান্ট উতারো প্যান্ট নো লক্ষ্মী দেবী মেমোরিয়াল শিল্ড এইখন দেখুন দেউতাই মার নামত ডোনেট করা শিল্ড এইখন ইয়াত ও নবমল্লিকা এই শিলখন তুমি পাইছা তুমি তার মানে নবমল্লিকা আরে তুমি ইমান ডাঙর হয়ে গলা মোক চিনি পাইছানে মই অজয় তোমার খুন্তিদা খুন্তিদা মই তো তোমাক অথনিয়ে চিনি পাইছো তুমিও তো ডাঙর হয়ে গলা সো হ্যান্ডশেক তুমি বহাগৈ মই গাটো ধুই আহিছো তেতিয়াহলে মই ভাত বাহুগৈ আৰু আহক হেৰি চেনি খাই থাকিলে ভাত পানী খোৱাৰ কথা মনত নপৰে আকৌ মই চেনি খোৱা নাই দেই পেহা কুঁহিয়াৰে খাইছো অ তুমি তুমি আকৌ চৰা ডুবি ডুবি পানী খোৱা পেহা এই গুণ্ডা ওলা ওলা ইয়াৰ পৰা গুণ্ডা তোক আজি মই গুণ্ডা কৰবা গুণ্ডা বনমাস যা ইয়াৰ পৰা ছোৱালে গাধুৱা চাব লাজ নালাগে যা গুণ্ডা হে কত গুণ্ডা হা ওলাই আহ কত লুকাই আছ ওলাই আহ গাভৰু ছোৱালী গা ধুই থকা চাবলৈ তোৰ লাজ নালাগে ওলাই আহ ইমানকৈ ওলাই আহ বুলি কাক দিছানো সেই বীৰেশ্বৰ বীৰক যি তোমাৰ গা ধুৱা চাবলৈ আহে সৌজনক ইমানকৈ কি চাইছা তোমাক সঁচাকে তুমি বৰ ধুনীয়া হলা সেই বান্দৰটোৰ গাত দুখ নাই কইনা ধরা খেলা সুতালত
বালি ঘরে খোজা বাড়িতে বগরি পুতলার কথা আজিউ হুনালি পুতারে কথা মাজতে ভুলু এরাইরি জয়ন্ত যোৱা কালি লৰাটো আহি পাইছে কি নাই আজি আকৌ বাপেকটো ওলালেহি এয়াহে বাপে হেৰি শুনিছেনে নাই ককাইদেউ আহিছে ও ককাইদেউ ইমান দিনে তোৰ আহিবলৈ সময় নোলাল ভনীয়ে এজনী আছা বুলি তই পাহৰিলি খালি বিজনেছ বিজনেছৰ কামত গোটেই বিদেশখন ঘূৰি ফুৰ মোৰ খবৰ এটা ল'বলৈ তোৰ সময় নোলাইনে হেৰা ককাইদেউ আহি পাইছেহি তুমি কেংকেংকে কামুৰিবলৈ আৰম্ভ কৰিলাইনে আজি গালি খাম বুলি আহিছো দিয়ক দিয়ক যিমান পাৰে তাই গালি দিয়ক ভনী বুলি বুলি তাইৰ গালি নাখাই কাৰ গালি খাম অ কৈ দিয়ক মোৰ মানে
पंचायत मीटिंग एन आस मैं तारे गधूल भात खाते पमे विशा ककायदेव बोले हल आसल बस्तु पहरल रब आसन ककायदेव बहि लही প্রতিবারতে বিদেশলে গলে তুলৈ কিবা নহয় কিবা এটা কিনো কিন্তু সেইখিনি লৈ আহি তোক দি যাবলৈ মোৰ সময় নহয় সেইকাৰণে আজি খোপাকে লৈ আহিছোঁ গাড়ীতে আছে হ'ব দেচোন আগতে তই চাহ একাপ খাই ল নালাগে এতিয়া নালাগে ৰ মই পিছে এটা স্বার্থ লৈহে আহিছোঁ অ স্বার্থ লৈ আহিছ কি স্বার্থ হুন্তিৰ বিয়াৰ কথা হুন্তিৰ বিয়া পাতি আমাক নিমন্ত্ৰণ দিবলৈহে আহিছ নেকি তই ওখ ৰাম তই জাঙৰ খাই উঠিলি তহঁতৰ লগত আলোচনা নকৰাকৈ মই হুন্তিৰ বিয়াখন পাতিম নেকি শুন ছোৱালী এজনী চা ছোৱালী আকৌ মই কৈ পৰা চাম তহঁতৰ সেই ডাঙৰ ডাঙৰ মানুহবোৰ আছে নহয় সিহঁতকে কবি ছোৱালী চাই দিবলৈ মোৰ সেই ডাঙৰ মানুহৰ ঘৰৰ ছোৱালী মোক নালাগে গাঁৱৰ ছোৱালীজনীকে চা কি ডাঙৰ মানুহৰ ছোৱালী বিয়া নাপাত নেকি গাঁৱৰ ছোৱালী বিয়া পাতিবি কিয় মোৰ সেই ডাঙৰ মানুহবিলাকে ছোৱালী এজনী দেখুৱাইছে ছোৱালী ধুনীয়া ছোৱালীৰ দেউতাকো বৰ ভদ্ৰলোক বৰ ধনী মানুহ আকৌ পিছে সব ঠিক আছে কিন্তু জীবর মানুহে এই জোড়া পাতিবলৈ আগভাগ লৈছে সিহঁতক মই একেবাৰে বিশ্বাস নকৰোঁ আজি অত বছৰে সিহঁতে মোক বহুত জ্বলালে এতিয়া মোৰ ল'ৰাৰ কলি যে বকুলিয়ে খাবলৈ মই নিদিওঁ মিষ্টাৰ দত্ত আপুনি যদি সঁচাই ইণ্টাৰেষ্টেড তেতিয়াহ'লে মই অজয়ৰ দেউতাক অৰ্থাৎ মোৰ মিষ্টাৰ লগত কথাটো পাতি চাব পাৰোঁ অকল দেউতাকৰ লগত কি ল'ৰাৰ লগতো কথা পাতক যদি সিহঁতে ইজনে সিজনক পচন্দ কৰে মোৰ আপত্তি কৰিবলগীয়া একো নাই কাৰণ তাই মোৰ একমাত্ৰ ছোৱালী এই বিশাল সম্পত্তি মই তাইৰ বাবে ৰাখিম হেল্ল' এক্সকিউজ মি কোন বনেগা কৰোড়পতি হম বনেগা চেক মংগনি পট বিয়া পাতিব লাগিব তই আজি এই ভিন্দিৰ লগত কথা পাত সানসেটে ডান্স জিবি জিবি ডাব টু ডাব টু ডাব ককাইদো এয়া মাছৰ টেঙা মই তোৰ কাৰণে বেলেগকে বনাইছো তই ভাল পাও নহয় খাচোন হ'ব তহঁতৰ এলে আহিলে বৰ খোৱা হয় পিছে হুন্তিৰ বিয়াৰ কথা তহঁতে কি চিন্তা কৰিলি ঐ কাইদো ছোৱালী ঠিক হৈ আছে আমাৰ এই সুন্তিয়ে নিজে ঠিক কৰিলে পানী অলপ খাই লবা পিছে কৰ ছোৱালী কেলা আমাৰ মাষ্টৰ ছোৱালী ই জানে নহয় নাম নাম মই নাজানো মই মাষ্টৰ জীয়েকৰ নাম কেনেকে জানে মই নৱ মল্লিকাৰ নাম নাজানো দেই কাৰ নাম নৱ বেহাই বৰ দিগদাৰি কৰে আমাৰ যে মাষ্টৰ চন্দ্ৰ বৰুৱা তেওঁৰে ছোৱালী নৱমল্লিকা অ তাই দেখোন আমাৰ ঘৰৰে ছোৱালী ককাইদেউ তাই ভাল ছোৱালী ভালেই হ'ব মাষ্টৰ মোৰ বন্ধু মানুহ আমি একেলগে পঢ়িছিলোঁ
विधिविधा तुडप तुडप नकान देवा माजने धज्ज धरा मैं बुझी पासु न होय सब इहतर बदमासी मैं इहतर हट्टी पसली एक कर दिम सब बाजे बेटा तुमी तेने को एकुनो करिबा मात्र एदिन रुआ तेलु काइले के आहिबो मुगा जे फोन करिसिल কে পড়ি আছে রে কে রে জুলি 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 কি হল তোমার এতিয়া কি করো বেহুশ হয়েছে হ্যাঁ ডাক্তারের ওষুধ লই যাওয়া ভালো হবো নাকি ইমান আরাম লাগিছে আর অকমান দেরি উঠে কিবা দেনা তার মানে তুই মোক ইমান দেরি লগে বুড়বক বনাই আছ হ্যাঁ তই তো বুড়বকে তুক আকো বনাবা লাগিছে কিয় তই মোক যাব রে মোর কাম আছে নাম নামিম তার আগে তই মোক এটা প্রমিস কর কি প্রমিস তই মোক এটা লিফট দিব লাগিব অ লিফট দিম আগে নাম তই আহা আরে লিফট দিম বলে কিছু নহয় গাইড গই বজা মরমেরে ক তেতিয়া হে বহিম ঠিক আছে গাইড গই বহা ঠিক আছে বলা তুমি বড় ভাল প্রস্তাব লৈ আহিছা মই বড় ভাল পাইছো কিন্তু সোয়ালিজনী মত লব লাগিব হেরা তুমি ভাল পাইছা যেতিয়া তাইও ভালেই পাব তাই বাপেকৰ জেক গতিকে তাইৰ মতছত লোৱাৰ দরকার নাই মই আঙুঠি লৈয়ে আহিছো পিন্ধাই দিম দিয়া তাই আঙুঠি পিন্ধিবলৈ হাতখন আগবঢ়ালাই পিনাবা তুমি কথাটো নুবুজা কেলে মাষ্টৰ বাবু ঠিক কথাকে কৈছে বাৰু আপুনি যাওক ছোৱালীজনী মত লৈ আহক হ'ব বাৰু মাষ্টৰ ছোৱালীজনী মই সৰুতেই দেখা মই শুনামতে তাই বৰ লায়কৰ ছোৱালী এই অঞ্চলত তাই নিচিনা ছোৱালী নাই মই এতিয়া বিয়া নহওঁ মই পঢ়িম ল পঢ়িম উকিল হ'ম তাৰপিছত বিয়াৰ কথা ভাবিম কিন্তু কোৰ মানুহ কি কথা এইবোৰ নুসুধাকৈ তই নাকচ কৰি দিয়াটো ভাল হোৱা নাই মই বিয়া নহয় যেতিয়া কোৰ মানুহ কি কথা এবাৰ জানি কি কৰিম বাৰু বাৰু হ'ব এইবিলাক মই তেওঁলোকক ভালদৰে বুজাই কওঁ কিন্তু ঘৰলৈ অহা আলহীক এইদৰে সুদা মুখে পঠিয়াবি নে চাহ তাহ কিবা অলপ লৈ আহ Hi. Hello. Nobu? Papa, please. Toy. Shh. Apunar lorar naam? Kyo? Naam jane ki koriba? মই তেওঁলৈ চিঠি লিখিম চিঠি yes love letter মোৰ ল'ৰাৰ নাম অজয় অজয় বৰা অজয় মানে হুন্তিদা হয় ইছ ৰাম সৰি সৰি দেউতা মোক ক্ষমা কৰি দিব আপোনালোক এক মিনিট বহক দেই দেউতা বেয়া নাপাব দেই প্লিজ দেউতা নাযাব বহক দেই দেউতা আমি কোন মানুহ হৈছে তুমি কোৱাই নাছিলে নেকি মাষ্টৰ তুমি বৰ মিছা মানুহে তাই ক'বলৈ চান্সেই দিয়া নাই কেৱল কান্দিছে আৰু উকিল হ'ম ল পঢ়িম এইবোৰ বলকিছে আকৌ চাওঁ মাজনী হাতখন আগবঢ়াই দিয়াচোন বেয়া বস্তু ধৰিলি দে ইয়াৰনো কি হৈছে আজিকালিচোন খাবই নোখোজে
নবমল্লিকা আঙুটি পিন্ধাব দিনা পাখি খাবলৈ আহিলে মদতে ধৰিলে বৰ বেয়া কথাটো তাই দেখোন দুদিন পিছত বিয়া হবই বেমাৰ বেলেগ যেন পাইছো আর ডাক্তর মতাই ভাল হব নেকি ডাক্তরে এই বেমাৰ ভাল কব নোৱাৰিব তাই প্ৰেম ৰোগ হৈছে যেন পাইছো বোপায় ও ভাতকেইটা খাই লহি আ ও বোপাই তই তাক পাহৰি যা বুইছ ছোৱালী আৰু নাইকিয়া নহয় নহয় খা খা তই খা মিঠা মাতেৰে কাম নচলিব কইনাহি ঘৰৰ বাহিৰত ৰৈ আছে বাকী মানুহৰ ৰৈ আছে ৰৈ থাকক মই তোমাক হাত জোৰ কৰি কৈছো নহলে মোৰ বোৱাৰী ছোৱালীজনীৰ বৰ ডাঙৰ অপমান হ'ব বোৱাৰী অপমান হ'ব সেইকাৰণে আজি মোক কিমান তেল মাৰিছে মই কাবও কৰিছো মোৰ মানিজ্যত ৰাখা কমল দত্তৰ ছোৱালী নাকচ কৰি আপুনি মোৰ মানিজ্যত মাৰিলে এতিয়া আকৌ মই আপোনাৰ মানিজ্যত কিয় ৰাখিম মোৰ তিনিটা চৰ্ত আছে যদি এই তিনিটা চৰ্ত মানি লয় তেতিয়া মই কইনা আদৰিবলৈ যাম কি চৰ্ত চৰ্ত এক মোৰ ল'ৰা ৰকিক লক্ষ্মীজান টি কোম্পানীৰ এম ডি পাতিব লাগিব ৰকিক এটা ফটোৱাক মই এম ডি পাতিব লাগিব য়েছ চৰ্ত দুই আজিৰ পৰা এমাহৰ ভিতৰত নৱমল্লিকা আৰু অজয়ক এইটো বাংলোৰ পৰা আঁতৰ কৰিব লাগিব চৰ্ত তিনি বিৰচা আৰু তাৰ পুতেক বিজয়ক আপুনি কোনো সম্পত্তিৰ ভাগ দিব নোৱাৰিব কি বকিছা এইবোৰ তুমি বিজয়ক লক্ষ্মী নিজ পুত্ৰ মানি লৈছিল বকা নাই চৰ্ত দিছো তোমাৰ ইমান সাহ মোৰ আগত চৰ্ত ৰাখি কথা ক'বলৈ আহিছা মিষ্টাৰ নবীন বৰা মই আপোনাক বৰবাদ কৰি দিব পাৰিলোহেঁতেন কিন্তু এতিয়ালৈকে কৰা নাই তাৰ বাবে আপুনি মোৰ ওচৰত কৃতজ্ঞ হোৱাটো উচিত আণ্ডাৰষ্টেণ্ড আজি মই চব ফালৰ পৰা কাবু হৈ আছো আজি মোৰ মৰমৰ পুত্ৰ আৰু বোৱাৰীৰ সন্মান জড়িত হৈ আছে মাত্ৰ সিহঁতৰ মান সন্মানৰ কথা চিন্তা কৰি মই তোমাক ক্ষমা কৰি দিলোঁ বেছিকৈ নিচিঞৰিব আজি আপোনাৰ নতুন বোৱাৰীৰ ইজ্জতৰ প্ৰশ্ন আছে কিন্তু মোৰ কথা মানক আৰু এই দলিলখনত চহী কৰক মই চব খেল খতম কৰি দিম আচ্ছা দলিলো ৰেডি কথা তেনেহ'লে ইমান দূৰ পাইছেগৈ মই কেঁচা কাম নকৰোঁ এই দিনটোৰ বাবে মই আজি এমাহে বাট চাই আছিলোঁ মিষ্টাৰ নবীন বৰা ইমান দিনে মোক কৰা অপমানৰ প্ৰতিশোধ মই আজি লৈছোঁ চহী কৰক মিষ্টাৰ বৰা মুঠতে মোৰ ল'ৰা কেমদিন নপতালৈকে মই আপোনাক শান্তিত থাকিবলৈ নিদিওঁ সুখত থাকিবলৈ নিদিওঁ নাই নাই মই তোমাৰ চৰ্ত মানি লৈছোঁ প্লিজ মই মানি লৈছোঁ কেৱল মুখেৰে চৰ্ত মানি ল'লে নহ'ব মিষ্টাৰ বৰা চহী কৰক মই নিজৰ পেনেৰে চহী কৰিম দলিলখন দিয়া
এইখন দলিলত মই সহি নকৰো। আজি যদি তুমি কইনা আদৰি বুলি নুযোৱা তেনেহলে মই মৰি যোৱাৰ সমান লাজ পাম। তাতকে মই সুইসাইড কৰাই ভাল নে কি কোৱা? মই সুইসাইড কৰিলে তোমাৰ অৱস্থা কি হ'ব? স্বামী হত্যাকাৰিণী বুলি তুমি কুখ্যাত হৈ পৰিবা। তাতকে মই এটা ভাল বুদ্ধি দিওঁ শুনা। তুমি হাঁহি হাঁহি আজি বোৱাৰীজনীক মৰমেৰে আদৰি আনা। বাকী সম্পত্তিৰ অংশক কাক কেনেকৈ দিব লাগে মই দিম। এটা কথা মনত ৰাখিবা, মই জীয়াই থাকিলেহে তোমাৰ লাভ, মই মৰিলে সকলো ফালৰ পৰাই তোমাৰ লোকচান। এতিয়া কইনা আদৰিবলৈ বোলা, ওলাই আহ ভালকৈ মেখেলা চাদৰ পিন্ধি। Thank you.
মনিরে আরতে আজি কপা উঠর লাজুকি হাহি দেহা তোমার উদুমর পাহি দুবাহুরে ললু খাবতি খামুসিয়া ককাল তিলাহি বন্ধন প্রেমরে রাগি লাহি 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 তুমিতো জানাই মই আৰু দেউতা অলপ দিনৰ কাৰণে যাব লাগিব জানো বহুতো চেষ্টা কৰিও তোমাৰ ভিজাখন উলিয়াব পৰা নগ'ল হ'ব দিয়া আমাৰ লক্ষ্মীজান বাগিচাৰ সৰবাক্সা বিদেশতে বিক্ৰী হয় সেইকাৰণে আমি বছৰি বিদেশলৈ গৈ থাকিব লাগে এইবাৰৰ প্ৰগ্ৰেম আমাৰ বিয়াৰ আগতে ঠিক কৰা আছিলেতো চ' তোমাৰ ভিজাখন বেলেগকৈ উলিয়াব লাগে সময় কম হোৱাৰ বাবে তোমাৰ ভিজাখন উলিয়াব পৰা নগ'ল মোৰ খুবেই বেয়া লাগিছে জানা তোমাকো যদি লৈ যাব পাৰিলোহেঁতেন খুবেই ভাল লাগিলেহেঁতেন হ'ব দিয়া মই পিছত যাম তুমি যদি ইচ্ছা কৰা এইকেইদিনটো গাঁৱৰ ঘৰতে থাকিব পাৰিবা ব'লা তোমাক থৈ আহিম নালাগে গাঁৱৰ পৰা আহিছোঁহে সেইদিনা মই ইয়াতে থাকিম ঠিক আছে জয় মাতা দি জয় মাতা দি জয় মাতা দি মা কালী বাবাজি কালী কালী মহাকালী কলকাতা ওয়ালি তেরে বচন না যায় খালি মা মুঝে মত দেনা গালি রহর কে দালি মসুর কে দালি নদী কে বালি বাবাজি তোর নাম বিজয় হয় বাবাজি আপনি কেনে কে জানিলে তোর দেউতার নাম বিরসা তাতে হয় বাবাজি আপনি কেনে কে জানিলে এজনী ছোৱালীৰ লগত তোৰ প্ৰেম চলিছে হয় বাবাজী কিন্তু ছোৱালীজনীয়ে মোক তোক পাত্তা নিদিয়ে হয় বাবাজী তাইৰ নাম জুলি হয় বাবাজী বাবাজী আমাৰ বিয়া হ'বনে হাত দেখা বাধা আছে শনি মংগলৰ ঘৰত সোমাই গৈছে আৰু মংগল ৰবিৰ ঘৰত শনি আৰু ৰবিৰ একদম ঝগৰা লাগি গৈছে সেইকাৰণে তই পৰীক্ষাত পাছ কৰিব পৰা নাই হয়নে নহয় হয় বাবাজী তই বি এত তিনিবাৰ ফেইল মাৰিছ হয় বাবাজী তোৰ গাত ভূত লম্ভিছে সেইকাৰণে তোৰ বিয়া হোৱা নাই পৰীক্ষাত পাছ কৰিব পৰা নাই বাবাজী আপুনি এই ভূতটো খেদাই দিব নোৱাৰেনে পাৰিম দক্ষিণা দে দক্ষিণা এই এশ টকা লওক আৰু এটকা দে এটকাটো নাই পঞ্চাছ পইচা আছে বাবাজী দে তই ছোৱালীটোৰ মনত দুখ নিদিবি নিদিওঁ নিদিওঁ বিয়া কৰাই মেম চাহাব কৰি ৰাখিবি ৰাখিম বাবাজী কাণত ধৰি শপত খা নিজৰ কালত নিজে চৰ মাৰ তেনেকে নহয় জোৰ কৰি কেনেকে বাৰু আপুনি দেখাই দিয়ক না এনেকে বদমাছ বাবা হৈ পেলাই মোক ধেমালি কৰিছ মোৰ লগত চাওঁ দিয়া ছোৱালী এজনীক ভাল পাওঁ বুলি ক'বলৈও সাহস নাই কা পুৰুষ কৰবাৰ কা পুৰুষ মই অকল কা পুৰুষ নহয় হিজৰাও আই লাভ ইউ আই লাভ ইউ আই লাভ ইউ তেনেকৈ নকয় আই লাভ ইউ
I love you! Everybody Mangalvare mandirat marami misate por diala Are honi pare bojarot ranga pita dinilu Rubi pare kupa bandhi tumaru sar sapilu Marame utala posu aba samoromi moreno sa tumare thikona mur hridayat bhukure bahona mur kahara morome utala posu aba hoya samoromi moreno sa बहना भूकुर धन खुहुरी आई माटी पा गुरुवारे गोधुली गोखाई घर केवा जनाई आहिबा अरे हनी पारे बजार रंगा पिता दिनिलु रवि पारे खुपा बांधी तुमारु सर सापिलु supon guru mago dhuli bhukure ghan de hasa ki phuti goni sukhyan monali khapune dohi se mon tumake pavoloi kori supon কই কারুবার মরম ফুলাহে রে বই তেতি অনুভূতির ধন হেদা ভুলি মাতিবা কুকুরবারে কাজি কাশি সিনেমালে আহিবা শনিবারে শনিবারে বজার রঙা ফিতা কিনিলু রবিবারে রবিবারে কুপা বান্ধি তোমার সর সাপিলু শনিবারে শনিবারে বজার রঙা ফিতা কিনিবা রবিবারে রবিবারে বেনি গুথি আমার সর সাপিবা তাইক এনেকুৱা ভয় খুৱাম চাই থাক যদি তাই মৰি যায় নমৰে খুব সাৱধানে তহঁতি কামটো কৰিবি বেহেৰা আৰু বাবুৰ্চিবিলাক যেতিয়া ডিউটি শেষ কৰি ঘৰলৈ যায়গৈ তেতিয়া তাই কেনেকুৱা
এনেকুৱা ভয় খুৱাবি যাতে তাই বাংলো এৰি পাগলীৰ দৰে পলাই যায়গৈ। তাৰ পিছত পাগলী বুলি হুলস্থুল কৰি পগলা ফাটেকত ভৰাই দিম। আরে মই তোর মামা হয় ভাই। মামা তোর নিচিনা এনেকুৱা কংস লবা নালাগে। আজি 20 বছৰে তই যিজন মানুহৰ খালি যাৰ ঘৰত থাকিলি সেই ঘৰকে অন্যায় কৰিছ। দেবুকাই ৰকি ৰুম চেক কৰক। এইবোৰ আছে ছাৰ, এইটো এটা চাওক। ককাই ধৈৰ্য ধৰা, ককাই নামাৰিবা, নামাৰিবা ককাই, ককাই নামাৰিবা, ককাই ছাৰ আপুনি সদায় সাপৰ লুডু কিয় খেলে ছাৰ? আমাৰ পুলিচৰ চাকৰিটো হৈছে এই লুডু খেলৰ নিচিনা, বুজিছা? যেতিয়া আমাৰ ফেভাৰৰ চৰকাৰ গাড়ীত থাকে তেতিয়া আমি এনেকে জখলাত উঠি মাল থকা জেগালৈ গুচি যাওঁ, আৰু যেতিয়া আমাৰ ফেভাৰৰ চৰকাৰ গাড়ীত নাথাকে তেতিয়া আমি এনেকে সাপৰ মুখত পৰি মাল নথকা জেগালৈ গুচি যাওঁ। আচলতে কথাটো কি জানা, বগলীয়ে মাছ খাই সকলোৱে জানে, সেইবুলি বগলীক দুখ দিয়ে কোনে? ছাৰ কথাটো বুজি নাপালো। আৰে আমি হৈছো একো একোটা বগলী, আমি যে ভিটামিন এম খাওঁ এই কথা সকলোৱে জানে, কিন্তু সেইবুলি আমাক দুখ দিয়ে কোনে? কিন্তু ছাৰ মইতো ভিটামিন এম নেখাওঁ। সেইকাৰণেতো তোমাৰ উন্নতি নাই। ছাৰ আপোনাৰ মাছ আহি গ'ল। হয় নেকি? তুমি বিচাৰি যোৱা। মই মিছেছ নবীন বৰা, লক্ষ্মীজান টি ষ্টেটৰ। লক্ষ্মীজান টি ষ্টেটৰ প্ৰপ্ৰাইটাৰ নবীন বৰাৰ মিছেছ আপুনি? ইয়েছ, মোৰ হাজবেণ্ডে মোক হাণ্টাৰৰে কোবাইছে। এয়া চাওক। আৰু ক'ৰবাত আছে? ক'ত আছে নহয়? মই নেদেখিলে ৰিপৰ্ট কেনেকে লিখিম? আৰু ৰিপৰ্ট ঠিককে নিলিখিলে যা কেনেকে ৰাই দিব? প্লিজ দেখাওক। সানসেটে ডান্স। এয়া চাওক। প্ৰবাল প্ৰতাপ বৰুৱা, আজি তোৰ বৰশীত এটা ডাঙৰ ৰৌ লাগিছে, ব্ৰহ্মপুত্ৰ লোকেল ৰৌ। কি ক'লে? নাই নাই একো নাই, নিজৰ ঘৈণীয়েক হান্তাৰে কোবোৱাৰ অপৰাধত আপোনাৰ হাজবেণ্ডক মই 10 দিনৰ কাৰণে লকআপত সোমোৱাই থ'ম। থেংক ইউ, থেংক ইউ, আপোনাক বহুত বহুত ধন্যবাদ। অকল ধন্যবাদেৰে কাম নচলিব, ভিটামিন এম লাগিব। ভিটামিন এম? অঁ, বগলীয়ে মাছ খাই সকলোৱে জানে, সেইবুলি বগলীক দুখ দিয়ে কোনে? ভিটামিন এম। সব হয়ে যাব, ভিটামিন এম। লক্ষ্মীজান টি কোম্পানীৰ মেনেজিং ডাইৰেক্টৰক 10 দিনৰ কাৰণে লকআপত ভৰাম, আৰু ইমান মামুলি টকা? চাওক, বগলীয়ে মাছ খাই সকলোৱে জানে, এইবিলাক কামত মোৰ ৰেট পাৰ ডে 10,000।
দিনে 10000 কই 10 দিনৰ কাৰণে 1 লাখ টকা অনলি 1 লাখ আপুনিও তাৰ মানে চাঞ্চতে ডান্স কৰা মানুহ খুব জমিব পচি সাহেব আপোনাৰ লগত আমাৰ খুব জমিব আপুনি আমি আৰু ভিটামিন এম তুমি তুমি দাও টু দাও টু দাও নাই নালাগে বোৱাৰী আৰু তুমিও বহাচোন বহিম দেউতা আপোনালোকে খাই লওকচোন গোটেইখিনি একেবাৰে মই জুতিপুৱাকে বনাইছা এইখন লিষ্ট তুমি ক'ত পালা ৰন্ধা কেনেকুৱা হৈছে দেউতা আজি বহুত দিনৰ মূৰত এসাঁজ খাইছো নে কি কওঁ টেপু হয় ছাৰ খুন্দি পোপা তোমাৰ নতুন বিল্ডিঙত ছাৰে আজি বহু দিনৰ মূৰত উদৰ পূৰাই খাইছে লোৱা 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 খুন্দি পোপা তুমি পিছে এনেকুৱা আঞ্জা আৰু নাৰান্ধিবা দেই বোৱাৰী নহ'লে মোৰ পেটটো একেবাৰে ধূল হৈ যাব মিষ্টাৰ বৰা আপোনালোক মিষ্টাৰ নবীন বৰা আপোনাৰ নামত এৰেষ্ট ৱাৰেণ্ট আছে ৱাৰেণ্ট মোৰ নামত নিজ পত্নীক হান্তাৰ্টি কোবোৱাৰ অপৰাধত আপোনাক এৰেষ্ট কৰা হৈছে কিন্তু কি পৰিস্থিতিত মই এনেকুৱা কাম কৰিবলৈ বাধ্য হ'লো সেই কথা সেইবোৰ কথা আপুনি কোৰ্টত ক'ব এৰেষ্ট দিম ৰ'ব সেই একেডাল হান্তাৰে সিহঁতে মোকো মাৰিছিল সিহঁতক আগতে এৰেষ্ট নকৰে কিয় সেই কথা আপোনালোকে পুলিচক জনোৱা নাছিল সেয়া আমাৰ ঘৰুৱা কথা সেইকাৰণে আমি পুলিচক নজনালোঁ আপোনালোক বৰ ভদ্ৰলোক কিন্তু এটা কথা মনত ৰাখিব টু গুড ইজ নো গুড বেছি ভদ্ৰ হোৱাও বেয়া তেখেতক লৈ যোৱা আহক মেম সাহেব আপুনি এইটো কি কাম করিলে নিজৰ পতিক আপুনি জেলত ভৰাই দিলে হাৰে মেম সাহেব এটি পৰম গুৰু বুলি শাস্ত্ৰত কোৱা আছে পতি পৰম গুৰু সেইবোৰ শাস্ত্ৰৰ কথা মোৰ পতি পৰম গুৰু জি জি মেম সাহেব এজন দেৱতাৰ নিচিনা মানুহক আপুনি গুৰু বুলি কৈছে আপুনি নাজানে পতি পত্নীৰ সম্বন্ধ কিমান ডাঙৰ তই কি বুজিবি আমাৰ সম্বন্ধৰ কথা আমাৰ এষ্ট্ৰকেট ছচাইটিত মানুহ আৰু মানুহৰ সম্বন্ধ হৈছে কেৱল টকাৰ সম্বন্ধ কাৰ কিমান টকা আছে কাৰ কিমান বেংক বেলেঞ্চ আছে কাৰ কেইখন ফৰেইন কাৰ আছে কাৰ কেইটা ওখ বিল্ডিং আছে আৰু আকাশ চুবলৈ সেই উচ্চতাৰ কেইফুট বাকী তই কি বুজিবি আমাৰ নীল ৰক্তক্ষীৰা উপক্ষীৰাৰ মাজেদি বৈ থকা ৰমৰমীয়া ৰোমাঞ্চকৰ কাহিনীৰ কথা মূৰ্খ তই কি বুজিবি আমাৰ ৰমক জমক দেহাৰ ৰংচঙীয়া ওঠৰ বাখৰ খটোৱা হাঁহিৰ অন্তৰালত থকা সৰ্পিল উদ্দেশ্যৰ কথা আমাৰ সুখ আৰু আমাৰ স্বাচ্ছন্দ্য আমাৰ গৰ্ব আমাৰ দম্ভ আমাৰ অহংকাৰৰ ওজন কোনখন তৰজুত উঠা নমা কৰা হয় আৰু সেই তৰজু কাৰ ইচ্ছাৰাত উঠা নামা কৰে মোৰ কথাবোৰ তই বুজিলি নে নাই নে তোৰ মগজুৰ 2 ইঞ্চিৰ ওপৰেদি কথাবোৰ উৰি গ'ল তোক ক্ষমা কৰি দিলো যা আপুনি মোক বহুত লেকচাৰ মাৰিলে মই এষাৰহে ক'ম আপুনি কাণ খৰকিয়াই শুনি ল'ব দেই আপোনাৰ নিচিনা মদাহী আৰু থাৰ্ড ক্লাছ মাইকী মানুহৰ আণ্ডাৰত মই চাকৰি নকৰোঁ মনত ৰাখিব মোৰ নাম মহম্মদ টেপু আলী আলি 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 তই আমাৰ মাথা খালি কংখ মামা নাপাৰিবা মোক গালি অ ছাৰ ছাৰ নবীন বাৰ বুকু বিষ হৈছে
নবীন বৰাৰ হয় স্যার একলাছন হ্যালো কি হল দেউতার হার্ট অ্যাটেক হয়েছে মোর দেউতার এনেকটা অবস্থার কারণে দায়ী আপনি মানে চ্যালেঞ্জ করছো মিস্টার বড়া মানে ইয়ার প্রতিশোধ লম আর এনেকটা প্রতিশোধ লম যার কথা আপনি গোটেই জীবন মনত রাখব কি দিন আহি গল পুলিশক থ্রেটিং দিয়ে আপনাদের একটা ভাল খবর আছে নবীন বৰা এটা আউট অফ ডেঞ্জার এটা আপনাদের তখন দেখা করব দেউতা দেউতা বৰদেউতা ককাই দেউ ককাই ককাই দেউ মই এখন উইল করিম উকিল সাহেবক খবর দিবি হব উকিল সাহেব আরম্ভ করক হয় এই উইলখনের মতে লক্ষ্মীজান টি কোম্পানির মালিক শ্রী নবীন বৰাই তেওঁৰ বৰপুত্ৰ শ্রী অজয় বৰাক কোম্পানিটোর ম্যানেজিং ডাইরেক্টর পাতিছে এইটো কিন্তু তুমি খুব বঢ়িয়া কাম করলে ককাই দ্বিতীয়তে এই কোম্পানির বোর্ড অফ ডাইরেক্টরসর মেম্বার পতা হয়েছে ক্রমে শ্রী নবীন বৰাৰ বোয়ারি নবমল্লিকা থ্যাংক ইউ আর বিরসা তাঁতির পুত্র শ্রী বিজয় তাঁতি আরে ককাই এই সব কামে পারিব পারিব লাহে লাহে সি সব শিকি যাব তুই চিন্তা নকৰিবি উকিল সাহেব পড়ক তৃতীয়তে শ্রী নবীন বৰার পত্নী শ্রীমতী রেবা বৰা আর দ্বিতীয় পুত্র শ্রী রকি বৰাই লক্ষ্মীজান্তি কোম্পানির তরফের ভরণ পোষণ বাংলো মেইনটেনেন্স আর অন্যান্য যাবতীয় খরচ যেনে পেট্রোল গাড়ি খোয়া লওয়া আদির বাবদ মাহে 50,000 টাকা পাব চতুর্থতে এই কোম্পানির দায়িত্ব অর্পণ করা হয়েছে শ্রীযুত বিরসা তাঁতি ককাই তুমি মোক ইমান মরম নকৰিবা মোর কারণে তুমি বহুত কইলা বহুত কইলা তুই তো লক্ষ্মীজান টি কোম্পানির কারণে কম করা নাই লক্ষ্মী বয়ে নিজের জীবন দি মোর লড়া জীবন বসাই গল তেন্তে সেই লক্ষ্মীর নামে হওয়া কোম্পানির চেয়ারম্যানের দায়িত্ব তৈল খোঁজা নাই কিয় প্লিজ ডাইটি প্লিজ ডাইটি এবা মই দায়িত্ব সমজি লৈছো ডাক্তরে মোক রেস্টত থাকি বলে কইছে মই বকুলগাঁওর মানুষ গতিকে বকুলগাঁও লেখে যাও তাহলে মই কি এটা একলা থাকিম মও যাম বকুলগাঁও তো ইয়াতে থাক না না ককাই তোমাকে এই অবস্থা একলা হারি মই ইয়াত থাকিব নোৱাৰো মই বকুলগাঁওর পা আহা যাওয়া করে কাম করে থাকিম ঠিক আছে তুইও যাবি মোৰ লগত হ্যাঁ তহতে আমাক মোক আর বরদেতাক বিদায় দিব লাগিব ফরাল দিব লাগিব আর গান নাচ ভোজ ভাত আনন্দরে তহতে আমাক বিদায় দিব লাগিব ফেয়ারল এনেকে দিলে নহব ঝুমুর লাগিব অকল ঝুমুর হলে নহব বিহু লাগিব পিরিতি সখী
বান্ধিলো আমার মন। Yeah.
मैं खिलाड़ी तू अनारी मैं खिलाड़ी तू अनारी नवीन बरा बहुत डांगर खिलाड़ी अपना लोग अनारी बनाए थे गुसी गल माहे मात्र 50,000 टका थका खुआ बांगला एखन गाड़ी पेट्रोल मेंटेनेंस ओनली 50,000 एजन कोटिपति मानुहे तेओ धर्मपत्नी इमान अन्ने इमान अबिचार कइले बहुत बेइंसाफी है बहुत बेइंसाफी अब तेरा क्या होगा रकिया मैं तो अपना पैसा खुआ ना आपुनी है अमार पैसा खाई से तेना होले तिया मौत खुआ ताको बिलाटी ना होए सुलाए मौत खा बोला ही कारण नवीन बोरा एक तो मालूम कर पाखी काटी दिले मिस्टर बोरुआ आपुनी अमाक ठट्टा ना करेगा आपुना क्या रे माती सिलो आपुना प्रा की बात आ दिया पर मरखो पांबुली है जोड़ी पड़े दियो और न होले सा खाए मौत खाए की खाए खाए जाओ कोई गुली खा बगिन आपुना जोड़ी ये टेम्पार्टमेंट थाके মই তেন হলে আপোনাক এটা পরামর্শ দিব পাৰো কক ভিটামিন এম মই আপোনাক আগতেই কৈছো ভিটামিন এম খাবলৈ নাপালে মই প্রেরণা নাপাও ইনস্পিরেশন নাপাও ভিটামিন এম কাৰণ বগলিয়া মাছ খাই সকলে জানে কি বুলি বগলিক দুখ দিয়ে কোনে বৰুৱা সাহেব আপোনাৰ ভিটামিন এম আপুনি টকা পৰ কথা শুনিছা কিয় কলেজত পঢ়ি থাকোতে মোৰ এজনী বান্ধৱীয়ে মোক সুধিছিল যে তুমি কি ফুলৰ গুণ ভাল পোৱা মই ক'লো টকা ফুলৰ গুণ মই ভাল পাওঁ তাই মোক এইঠে গুচি গ'ল তাৰপিছত আন এজনী বান্ধৱীয়ে মোক সুধিছিল তুমি কি মিউজিক ভাল পোৱা ডিস্কনে ৰক মই পকেটৰ পৰা খুচুৰা পইচা অলপ উলিয়াই ল'লো তাই কাণৰ ওচৰত বজাই দিলো ঝুন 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 তাই খং করি মোর সবা গুছি গেল কারণ মই এটা কই দিল যে মই মানি মিউজিক ভাল পাও মানি মিউজিক তার পিছত আন এজনি ফ্রেন্ডে মোক আপনা পরামর্শ কি তাকে কক মানে আপনা লোকৰ বেয়া দিন চলি আছে তো সে কারণে অলপ জোকিং ল্যাঙ্গুয়েজত কথা কৈছিল যদি আপনি ভাল পোৱা নাই তেনে হলে নক ধন্যবাদ এই অপমানৰ আপুনি প্ৰতিশোধ লব লাগিব ৰিভেঞ্জ আৰু আজিৰ পৰা আৰম্ভ হ'ব আপোনাৰ ৰিভেঞ্জ কিন্তু কেনে কৈ নবীন বৰা সাংঘাতিক বস্তু এনেকুৱা জাল গাঁঠি থৈছে তাত আমি মূৰ সুমুৱাব নোৱাৰিম বদলা লোৱাটো দূৰৰে কথা আৰু সেই জাল মই নিগনি লগাই কুটাই দিম নবীন বৰাৰ মাছৰ তেলেৰে মাছ ভাজি ময়ো খাম আৰু আপোনালোকো খাম ছাৰ ছাৰ পুলিচে আমাৰ লেবাৰক পিটি আছে ছাৰ আপুনি আহক ছাৰ মোৰ মানুহ কিয় মাৰিছে মোৰ ইচ্ছা মই মাৰিছো আপোনাৰ যি ইচ্ছা তাকে কৰিব নেকি আলবাট কৰিম এইটো এৰিয়া মোৰ জুৰিডিকশ্যনৰ ভিতৰত পৰে এইটো প্ৰাইভেট প্ৰপাৰ্টি ইয়াত প্ৰৱেশ কৰাৰ আগতে আপুনি মোৰ পাৰ্মিশ্যন ল'ব লাগিব পাৰ্মিশ্যন পুলিচে কাৰো পাৰ্মিশ্যন নলয় যি ইচ্ছা তাকে কৰিব পাৰে নোৱাৰে মই আপোনাৰ এগেষ্টত হাই লেভেলত কমপ্লেইন কৰিম আপুনি ইয়াত গুণ্ডামি নকৰিব কি মোক গুণ্ডা বুলি কৈছো প্ৰবাল প্ৰতাপ বৰুৱাক চিনি পোৱা নাই গুলিয়াই শেষ কৰি দিম হাতত পিষ্টল লৈ সকলোৱে সাহস দেখুৱাব পাৰে হয় নেকি ঠিক আছে আব আয়েগা মজা আব মজা আয়েগা ট্রেনিং পিরিয়ডত পুলিশ ক্লাবত মই বক্সিং চ্যাম্পিয়ন আছিল হ্যাঁ তোর নাম কুর্মি কির্মি নহয় কুর্মি
টুপি খোল। হাইছ কিয়? টুপি খোল। কি নাম তোর? মাইকেল। কি কেল? মাইকেল। হাও কেলে? সরিয়ে কেলে হাও। মাই জন্ম হতে মোর দেউতা কান্দিছিল, মায়ে হাইছিল। তোর নাম? ইকবাল। কি বাল? ইকবাল। ইকবাল, তোর নাম ভাল। তহতক যে মই সরিয়ালু, মারিলু, তার কারণ জানো তহতে? কি জানো? না জানো? না জানো? এনেই মাইলু। মোর যে ইচ্ছা মই তাকে কৰিব পাৰো, কারণ মই সরকার, মই অর্ডার, মই পুলিশ, বুঝি পাইছ? গতিকে মই যি কম তাকে শুনিবি, যি কৰিবলৈ কওঁ তাকে কৰিবি, কিবা পাবি, আৰু যদি নকৰ গুলি খাবি। অজয় বৰা আৰু বিজয় তাঁতি, আপোনালোক দুয়োকে আমি এতিয়া এৰেষ্ট কৰিম। কিহৰ কাৰণে এৰেষ্ট কৰিব? আমাৰ দুখ কি? ইণ্টেলিজেন্স ৰিপৰ্ট মতে আপোনালোকৰ ঘৰত AK-47 আৰু কাৰ্বাইন আছে। মিছা কথা, ইয়াত তেনেকুৱা কোনো বস্তু নাই। এই তালাচী চলা। প্রবাল প্রতাপ বরুয়ার লগত চ্যালেঞ্জ করা মানে বাঘর গড়ালত নিজের মূরটো নিজে সুমাই দিয়া, বুঝছো? বাঘ নহয়, শিয়াল, ধূর্ত শিয়াল। আজি নহয় কালি, কালি নহয় পরশি আমি আর ওলামে, তার পিছত গম পাবি তই কার লগত ধেমালি করিস। চুপ থাক, পুলিশক মারে। ইয়াত মাইছিল নয়? বিজয় তাঁতির হাতের রেঞ্জ তো গম পাইছনে? এবার ইয়ারপা উলাবলৈ দে, তার পিছত বিজয় তাঁতির ঘোষার রেঞ্জ তো গম পাবি। চুপ থাক, তহঁতি ইয়ারপা উলাব নোৱাৰ, তহঁতৰ জামিন নহয়। হাইকোর্টৰ পৰা জামিন লৈ আহিম। জামিন আনে? বাহিৰত থকা দারোয়ানৰ হাতত স্লিপ এখন দি ৰুমত সোমাব লাগে, নাজানে নেকি? জানো, ডাইৰেক্টলি তোমাৰ ৰুমত সোমাইছো। বেয়া পাইছা নেকি? পাইছো। আপুনি অফিচিয়েল ডেকোৰাম মেইনটেইন কৰা নাই, ধোৱাহে তোমাৰ অফিচিয়েল ডেকোৰাম। তুমি ভিতৰত সোমাই কাৰোবাৰ লগত প্ৰেম কৰি থাকোঁতেতো আমি ধৰা পেলো নাই, গতিকে ইমান বেয়া পাইছা কিয়? বিহেভ ইউৰ ছেল্ফ এণ্ড গেট আউট অফ দিছ ৰুম। আউট, আউট দারোয়ান। মেম ছাৰ, ইনকো ধাক্কা মাৰকে বাহিৰ নিকাললো। কি তোর ইমান হা? ওকে ওকে ওকে, কুল ডাউন কুল ডাউন, ঠিক আছে মই ওলাই যাও। আপনি কি কারণে আহিছে কোক? মিসেস বৰা, মিসেস বৰা, মই তোমার কি হও তুমি পাহৰি গলা নেকি? নাই পাহৰা। মিছা অভিযোগত মোৰ শহুৰক জেলত ভৰালে, মোৰ স্বামীক জেলত ভৰালে, সেইবোৰ কথা মই কেনেকৈ পাহৰিম? আপোনাৰ খোৱা পিন্ধা আৰু অন্যান্য খৰচৰ বাবদ মাহে 50,000 টকাকৈ আপোনাক দিয়াৰ ব্যৱস্থা কৰা হৈছে। সেই টকা আপুনি নিবলৈ আহিছেতো, আপুনি পাব। কাকতি বাবু,
মিসেস রেবা বড়া আপনার ওসরলে যাব তেওক 50,000 টাকা পে করে রিসিপ্ট খন লই লব টাকা লবলে মই ক্যাশ কাউন্টার লে যাব লাগিব ইয়েস কেসিয়ার টাকা দিবলে ইয়ালে আহিব লাগিব আপোনাক সেই সন্মান দিব পৰা না যাব মিসেস বড়া হাউ ডে ইউ টু টক লাইক দিস এজনী মামুলি গাঁৱলীয়া ছোৱালীটোৰ ইমান হাঁহ সেই গাঁৱলীয়া ছোৱালীজনী আজি লক্ষ্মীমিজান টি কোম্পানীৰ ডাইৰেক্টৰৰ চকীত বহি আছে গতিকে ডাইৰেক্টৰৰ সন্মুখত মোক চম্ভালি কথা ক'ব কি ক'লি গাঁৱলীয়া ফুটনি কৰবাৰ শহুৰক ফুচলাই তই শকন চকীত বহিছ তোক মই মোৰ দক্ষতা আছে কাৰণে শহুৰে মোক এইখন চকীত বহিবলৈ দিছে ভালে ভালে টকালৈ ওলাই যাওক নহ'লে দৰোৱান মেম চাহ ইনকো ভি ধাক্কা মাৰকে নিকাল দিওঁ প্রতিশোধ মই লম যেতিয়ালৈকে সেই মামুলি গাঁৱলীয়া ছোৱালীজনীক সেইখন চকীৰ পৰা মই উফৰাব নোৱাৰো তেতিয়ালৈকে মোৰ শান্তি নাই আপুনি চিন্তা নকৰিব নৱমল্লিকাৰ মই 12 বজাই দিম তাইক মই এনেকুৱা অৱস্থা কৰিম যে তাই লক্ষ্মীজান টি কোম্পানী এৰি যাবলৈ বাধ্য হ'ব কিন্তু কেনেকৈ লক্ষ্মীজান টি কোম্পানী আটাইখন বাগিচাতে মই হৰতাল কৰোৱাই দিম কেনেকৈ বুদ্ধিৰে যেনেকৈ মই অজয় আৰু বিজয় গেৰেজ কৰাইছিলো ঠিক তেনেকৈ আৰু হৰতাল যেতিয়া হ'ব তেতিয়া তাই পুলিশ বিচাৰি আৰু তেতিয়াই লগে লগে মই পুলিচ ফোর্স পঠিয়াই দিম আৰু সেই হৰতাল কৰা মানুহবিলাকৰ মাজত মই কিছুমান মোৰ নিজৰ ভাৰতীয় গুণ্ডা ভৰাই দিম সিহঁতে পুলিচৰ গালে শিলগুটি দলিয়াব আৰু ফায়াৰ কৰিব বহুতো লেবাৰ মৰিব আৰু জখম হ'ব লেবাৰবিলাকৰ মাজত উত্তেজনা বৃদ্ধি পাব আৰু তেতিয়াই মই লক্ষ্মীজান টি কোম্পানীৰ আটাইখন বাগানত লক আউট কৰাই দিম বাগানবোৰৰ চাহপাত চুৰ কৰি আমি লক্ষ্মীজান টি কোম্পানী দেউলীয়া কৰি দিম আৰু সেই দেউলীয়া টি কোম্পানী বিক্ৰী কৰিবলৈ বিচাৰি তাতি পাগলৰ দৰে ঘূৰি ফুৰিব আৰু আমি সেই চুৰি কৰা চাহপাত বিক্ৰী কৰি সেই দেউলীয়া কোম্পানীক কিনি ল'ম ৱণ্ডাৰফুল আইডিয়া কিন্তু মাদাম মই কি পাম 50 লাখ টকা 50 কোটি টকাৰ কাম কৰি দিম আৰু মাত্ৰ 50 লাখ টকা পাম কিমান লাগিব লক্ষ্মীজান টি কোম্পানীৰ কেইখন বাগান আছে চাৰিখন তাৰে দুখন মোৰ দুখন আপোনালোকৰ ও সানসেটে ডান্স মোক কিন্তু এখন বাগান লাগিবই নো আপুনি এখন বাগান পাব আৰু আমি প্ৰত্যেকে এখন এখনকৈ বাগান পাম ইটো ইয়াৰ পৰা ওলাই গৈছিল ইয়াক ইয়ালৈ কোনে আনিলে ইয়াক মই ৰিএপইণ্ট কৰিছোঁ ই মোৰ খাছ মানুহ মাফ কৰিব মেম চাহাব টেপু তই আমাৰ ভালকৈ খাতিৰ কৰ সদায়তো আপোনালোকক সেৱা কৰিয়ে থাকোঁ এতিয়া আৰু ভালকৈ খাতিৰ কৰ আমি এই কোম্পানীৰ মালিক হৈ যাম তোৰ দৰমহা বঢ়াই দিম দৰমহা বঢ়াই দিব আৰে আৰে চেলাম চাহাব চেলাম মেম চাহাব চেলাম আহিছোঁ ব্লাডি ফুল এইবিলাক কথা তাক কিয় কৈছা নাই নাই ই মোৰ মানুহ মোৰ খাছ মানুহ তাৰ পৰা কোনো প্ৰবলেম নাই ষ্টুপিড সুবিধি দাম হসানে তুমি এইবোৰ কথা মোক কিয় কৈছা তুমিতো সেইটো বাংলাত থাকা মই সেইটো বাংলাত থাকো হসা কিন্তু মই কোম্পানীৰ নিমখ খাইছোঁ গতিকে মই নিমখ হাৰামি কৰিব নোৱাৰোঁ আৰু নিমখ হাৰামি কৰিলে আল্লাহে মোক কেতিয়াও মাফ নকৰিব তুমি মজদুৰ ইউনিয়নৰ ছেক্ৰেটাৰী ঘৰটো চিনি পোৱানে অঁ পাওঁ তেওঁক মাতি আনা নালাগে এতিয়া গ'লে কোনোবাই দেখিব ৰাতি মাতিবা হ'ব মেম চাহ লক্ষ্মীজান টি কোম্পানী আমাৰ কোম্পানী ইয়াৰ এক এক জোপা চাহ গছত আমাৰ কপালত পচিনা লাগি আছে আমি কাৰ বিৰুদ্ধে হৰতাল কৰিম এ অ' চি যে এজন দগাবাজ মানুহ আমি খুব ভালদৰে জানো আপুনি চিন্তা নকৰিব চেয়াৰমেন চাহাবক খবৰটো দিলে নেকি টেপুৰ পৰা খবৰটো পাই প্ৰথম আপোনাৰ ওচৰলৈকে আহিছোঁ এতিয়াই এইবোৰ প্ৰব্লেম তেওঁলোকক দিব খোজা নাই প্ৰথমে আমি প্ৰব্লেমটো নিজে চেষ্টা কৰোঁ ছল্ভ কৰিবৰ কাৰণে ঠিক আছে আহোঁ মেম চাহাব সুবি টুবি টা তুদা তুদা হ্যাঁ সুবি টুবি টা তুদা
পাগল মই হোৱা নাই পাগল হৈছে তোৰ পুতে সি কি কৰিলে সি জি টেপুক খাস মানুহ বুলি কৈছিল সেই টেপুৱে আমাৰ সব প্লেন বৰবাদ কৰি দিলে সি কুকুৰে আমাৰ সব কথা শুনি আছিল ননচেন্স তই এনেকুৱা কাম কিয় কৰিলি কৰিমে তই মোক চৰিয়ালি মাৰক চৰিয়ালি তই তোৰ মাৰক চৰিয়ালি কিহৰ মা এটা বয়সৰ পাছত তেজৰ সম্পৰ্কৰ কোনো মূল্য নাথাকে আৰু এই কথা মই কোনো কিতাপ পঢ়ি শিকা নাই তোৰে কথা তোকে শুনাইছো আমাৰ হাই ছচাইটিত মানুহৰ লগত সম্বন্ধ মাত্ৰ স্বাৰ্থৰ সম্বন্ধ আমাৰ ছচাইটিত মাত্ৰ এটা বস্তু মূল্য আছে টকা কাৰ কিমান ব্লেক মানি আছে কাৰ কিমান বেংক বেলেঞ্চ আছে কাৰ কেইখন ফৰেইন কাৰ আছে আৰু কাৰ কেইটা বিল্ডিং আছে মামাজী মই নবীন বৰাৰ নালায়ক পুত্ৰ হয়নে নহয় হয় হয় আলবাৰ্ট হয় আৰু এজন নালায়ক পুত্ৰই নিজৰ মাকক ইয়াতকৈ বেছি কি কৰিব পাৰে খুব ভাল কাম কৰিলা ভাগিন বঢ়িয়া আৰু যিয়ে নিজৰ মাকক চৰিয়াব পাৰে সি তাৰ মোমায়েকক কি কৰিব পাৰে এই ভাগিন তুমি এবাৰ মাৰিবা মই দুবাৰ জন্ম হ'ম দুবাৰ মাৰিবা চাৰিবাৰ জন্ম হ'ম কাৰণ মই আজিকালি দিনৰ ৰাৱণ আপুনি ঠিক সময়ত আহিছে ইয়াৰ মূৰ্খামিৰ কাৰণে আমাৰ সব প্লেন বৰবাদ হৈ গ'ল ইহঁতৰ কাৰণে মই বৰবাদ হৈ গ'লো মই ছাছপেণ্ড হৈ গ'লো কি অঁ অকল ছাছপেণ্ডে নহয় মোৰ নামত ৱাৰেণ্ট ইছ্যু হৈ গৈছে মজদুৰ ইউনিয়নৰ ছেক্ৰেটেৰী লেবাৰ মিনিষ্টাৰলৈ ফোন কৰি এছ পিক সকলো কথা জনাই দিছে একো হোৱা নাই ই মৰা নাই হয় ছাৰ অজয় আৰু বিজয় হয় ছাৰ মই এতিয়া এৰি দিম হ'ব ছাৰ বাপ আৰু মোৰ দেউতাই গম পোৱা নাই শুনক হা আপোনালোকক এছ পি ছাৰে যাবলৈ কৈছে এওঁলোকক খুলি দিয়ক ফেক্টৰীৰ ভিতৰত এক্সপৰ্ট কোৱালিটি বহুত চাফাত পেক কৰি থোৱা আছে গুড সেইখিনি লৈ আজি ৰাতি আমি বৰ্ডাৰ পাৰ হৈ যামগৈ লেটছ গো কাম আপোনাৰ অভিশাপ মোৰ গাত লাগিল গুড বাহ বঢ়িয়া মাল সব ৰেডি আছে খালি নিব লাগে গাড়ী লেবাৰ সকলো যোগাৰ কৰক যাওক দেৰি নকৰিব ইমিডিয়েট বৰুৱা বজাৰ বিজয় তুমি তোমাৰ চকুৰ নীলা লেন্সৰ খুলি পৃথিৱীৰ বাস্তৱ ৰূপটোৰ মুখামুখি হৈছা
রকির অবস্থা এটা কেনে কোয়া এতিয়া ভাল ডক্টর এটার গুলি টুলিয়ালে তবে তো আমি হসপিটাল যাওয়া তো ভাল হবো নহয় মোর বুধারে আমি ফ্যাক্টরি লকে যাওয়া তো ভাল হবো ওসি আর মোর ভাইটো নিশ্চয় ফ্যাক্টরি লকে গৈছে নব তুমি মোক ক্ষমা করা মই তোমাক বহুত কষ্ট দিলো আৰু তাৰ প্ৰতিফল ভগৱানে মোক হাতে হাতে দিছে ভিটামিন এম খোৱা পুলিচ ক্ষমতায় মানুহক অন্ধ নকৰে কিন্তু মূৰ্খৰ হাতত ক্ষমতা পৰিলে ক্ষমতাৰ অপব্যৱহাৰ হয় আপুনি পুলিচৰ নামত কলংক গণতন্ত্ৰৰ শত্ৰু এৰেষ্টিং হয় স্যার ইহঁত গণহত্ৰু কিন্তু স্যার এইবিলাক সকলো মই ভিটামিন এমৰ কাৰণে কৰি আছিলোঁ স্যার স্যার বগলীয়া মাছখা সকলোৱে জানে এৰা কত পলাইছ কোনে মই মই কত পলাইছ এখন মোৰ ভিন্দৰে বাগান মই তেখেতৰ মৰমৰ খুল খালি অজয় যা অজয় অজয় মোৰ ভাকিনে হয় হেৰি মই কৈ থাকো ইয়াক ইয়াক লৈ যাওক অফিচাৰ ইয়াক এৰেষ্ট কৰক কেইদিনমান জেলৰ হাৱা খালে দিমাগ ঠিকানাত আহি যাব লৈ যাওক বল অজয় যদি পাৰা তোমালোকে মোক ক্ষমা কৰি দিবা মই তোমালোকৰ বহুত অন্যায় কৰিলো কিন্তু আজি বুজি পাইছো লোভে মানুহৰ জীৱনলৈ ধ্বংস মাতি আনে বলক ৰব এখেতক এৰি দিয়ক এখেত মোৰ মামা হয় অজয় দেউতা বিৰচা দাইটি দাদা বৌ বিজয় দা তোমালোক সকলোৱে মোক ক্ষমা কৰি দিয়া হ'ব হ'ব তোক সকলোৱে ক্ষমা কৰি দিছে আগতে তই সোনকালে ভাল হৈ উঠচোন তই ভাল হোৱাৰ পিছত বিজয় আৰু জুলি বিয়াটো পাতিব লাগিব আৰু সেইটো বিয়াত তই নাচিব লাগিব দেখ বেটা তোর বিয়ার কারণে বড়দেতা এত গাড়ি তোকে বকশিস দিছে যা বেটা ফুর্তি কর